হেল্ল' নমস্কাৰ সকলোকে পোনপ্ৰথমে হেপী নিউ ইয়াৰ চবকে শুভেচ্ছা জনালোঁ আজি আমি এটা নতুন ইনিচিয়েটিভ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ এছাম ট্ৰিবিউন নিউজ এনালাইচিছ অ'কে আপোনালোক যিসকল আমি এতিয়া লাইভ হৈ আছোঁ যোনসকল আমাৰ লগত জড়িত আছে সকলোকে আমাৰ ইউটিউব চেনেল একাডেমি অফ চিভিল ছাৰ্ভিচৰ তৰফৰ পৰা সকলোকে ধন্যবাদ জনাইছোঁ স্বাগতম জনাইছোঁ জাষ্ট এই ইনিচিয়েটিভটো আমি কিয় ল'লোঁ পোনপ্ৰথমে আমি কওঁ যে যোনটো কাৰেণ্ট এফেয়াৰ্ছ নিউজ এনালাইচিছ চ' আজিকালি APSC UPSC নহয় যিবিলাক এক্সাম আছে গভৰ্ণমেণ্ট এক্সাম সেইটো হওক ADR আপকামিং ADR এক্সামে হওক SI এক্সামে হওক বা CSR নেট এক্সামে হওক সকলোতে কি লাগে কাৰেণ্ট এফেয়াৰ্ছ লাগে তো কাৰেণ্ট এফেয়াৰ্ছ ৱেটেজটো বহুত বেছি আৰু আমি যেহেতু APSCৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছোঁ তো APSCত এক্সক্লুচিভলি ক'ৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ দিয়ে এছাম ট্ৰিবিউনৰ পৰা সেইকাৰণে আমি এছাম ট্ৰিবিউন নিউজ এনালাইচিছ নতুনকৈ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ অ'কে তো যোনে যোনে আগতে APSC দিছা বা APR কৰিছা গম পাইছা যে প্ৰিলিমছ আৰু মেইনছত এছাম ট্ৰিবিউনৰ পৰা ৱেটেজ কিমান আহে কাৰেণ্ট এফেয়াৰ্ছৰ ৱেটেজ থাকে এতিয়া এইবাৰ ৰিচেণ্টলি যি হৈ গ'ল মেইনছৰ পেপাৰ তাতে যিমানবিলাক মেইনছৰ কুৱেশ্যনছ আছিলে সকলোবিলাকতে কি আছিলে কাৰেণ্ট এফেয়াৰ্ছৰ ৱেটেজটো বেছিকৈ আছিলে তোমালোকে দেখিছাই যে কাৰেণ্ট এফেয়াৰ্ছ বহুত ৱেটেজ থাকে আৰু সকলোবিলাক ছাবজেক্টৰ লগত লিংক থাকে ছাপ'জ পলিটি এক্সাম্পল যদি পলিটি ইকনমি এইবিলাকৰ যদি এক্সাম্পল দিব যাওঁ সকলোবিলাকৰ লগত বেকগ্ৰাউণ্ডত কি থাকে কাৰেণ্ট এফেয়াৰ্ছ নিউজটো থাকে যদিহে কোনোবা এটা টপিক নিউজত আছে ছাপ'জ বেলেঞ্চ অফ পে'মেণ্ট যদি নিউজত আছে দেন তাৰে যিখিনি ষ্টেটিক কনচেপ্ট বেলেঞ্চ অফ হোৱাট ইজ বেলেঞ্চ অফ পে'মেণ্ট কি কি কম্পনেণ্ট আছে সেইবিলাক আহিব পাৰে কুৱেশ্যনছত প্ৰিলিমছ আৰু মেইনছ দুটাতে আৰু ইণ্টাৰভিউত যেতিয়া যাবা ইণ্টাৰভিউটো মেইনলি কাৰেণ্ট এফেয়াৰ বেচিছ কুৱেশ্যনছে সোধে সেইকাৰণে এছাম ট্ৰিবিউন স্পেচিয়েলি ফৰ APSC আৰু এছামৰ ষ্টেট গভৰ্ণমেণ্ট এক্সামৰ কাৰণে এছাম ট্ৰিবিউন নিউজ পেপাৰখন বহুত গুৰুত্বপূৰ্ণ সেইকাৰণে আমি আজিৰ পৰা নতুন ইনিচিয়েটিভ নতুন বৰ্ষ 2024 নতুন ইনিচিয়েটিভ ষ্টাৰ্ট কৰিছোঁ এছাম ট্ৰিবিউন নিউজ এনালাইচিছ আৰু এই নিউজ এনালাইচিছত গোটেইবিলাক ডিটেইলছকে গোটেইবিলাক নিউজ ডিটেইলছকে আলোচনা কৰা হ'ব আৰু নোটছ হিচাপত দিয়া হ'ব চোৱা মেইন প্ৰব্লেমটো ক'ত আহে ষ্টুডেণ্ট এজনে বা এছপিৰেণ্ট এজনে যেতিয়া পেপাৰ এখন লয় ফাৰ্ষ্ট অফ অলটো হ'ল মেইন প্ৰব্লেম আহে তাতে নিউজবিলাক গম নাপায় যে কোনটো নিউজ পঢ়িব লাগে এক্সাম ৰিলেটেড নিউজ কোনটো হয় গোটেই পেপাৰখনত 12-14টা পেজ থাকে বাট গোটেইবিলাক নিউজ ইম্পৰ্টেণ্ট নহয় অ'কে গোটেইবিলাক নিউজ ইম্পৰ্টেণ্ট নহয় কেতিয়াবা কি হয় আছাম ট্ৰিবিউনত 4-5টা ইছ্যুজ আহি যায় বা কেতিয়াবা একদম একোটা ইছ্যুজ নাথাকে এটা দুটা আহে মাত্ৰ ইছ্যুজ থাকে তো কেতিয়াবা বেছি ইছ্যুজ থাকে কেতিয়াবা কম ইছ্যুজ থাকে বাট নিউ এছপিৰেণ্ট এজনে গম নাপায় যে কোনটো ইছ্যুজ এক্সামৰ কাৰণে ৰিলেটেড অ'কে এডিটৰিয়েল কোনটো এডিটৰিয়েল এক্সামৰ কাৰণে ৰিলেটেড এডিটৰিয়েলটো বহুত আহে বাট আমাক লাগা এডিটৰিয়েলখিনি আমি পঢ়িব লাগে অন্যথা টাইম ৱেষ্ট কৰিব নালাগে আৰু যেহেতু আপকামিং APSC আহি আছে মাৰ্চত হ'ব আপকামিং APSC তো এছাম ট্ৰিবিউন নিউজ এনালাইচিছ এইটো বহুত ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ বহুত ইম্পৰ্টেণ্ট ডাইৰেক্টলি ৰিলেটেড আহে মেইনছ আৰু প্ৰিলিমছত ডাইৰেক্টলি কাৰেণ্ট এফেয়াৰ পৰা উঠাই দিয়ে অ'কে তো চোৱা ইয়াতে নোটছ হিচাপত দিছোঁ আমি নোটছ হিচাপত পঢ়ি যাম ইয়াৰ পৰা আৰু এক্সট্ৰাকে নোটছ বনাব নালাগে তোমালোকে ডেছক্ৰিপশ্যনত PDF PPT এইবিলাক পাই যাবা তাৰ পৰা ডাউনলোড কৰি ল'লে হ'ল বা আমাৰ ৱেবছাইট আছে ssindia.is সেই ৱেবছাইটতো এভেইলেবল থাকিব PDF তাৰ পৰা ডাউনলোড কৰিলে হ'ল জাষ্ট এটা কাম তোমালোকে কৰিবা ৰিভিজন যিমান ইচ্ছা সিমান ৰিভিজন বস্তুবিলাকতো মই পঢ়াই যাম আৰু এইটো ডেইলি থাকিব অ'কে ডেইলি মৰ্নিং টু ছেটাৰডে ছানডে এক্সুৱেলি নিউজ নাহে তেনেকুৱাকৈ যিখিনি যদি কেতিয়াবা ইম্পৰ্টেণ্ট নিউজ আহে এতিয়া সেইখিনি মনডে কভাৰ কৰি দিম মনডে টু ছেটাৰডে আমাৰ ক্লাছ থাকিব ডেইলি 3:30 পৰা এছাম ট্ৰিবিউন নিউজ এনালাইচিছৰ ক্লাছ তো ডেইলি জাষ্ট ক্লাছ এটেণ্ড কৰিবা কনচেপ্ট বুজিবা আৰু যি PDF থাকিব সেই PDF ৰিভাইজ কৰিলে হ'ল ডেইলি ডে টু ডে বেচিছত PDF ৰিভাইজ কৰিলে কাৰেণ্ট এফেয়াৰ্ছখিনি আৰু টেনশ্যন ল'ব নালাগে কাৰেণ্ট এফেয়াৰ্ছ প্ৰিলিমছ আৰু মেইনছ দুটা ক্ষেত্ৰৰ কাৰণে হৈ যাব আৰু আমি ইয়াতে অকল প্ৰিলিমছ নিদিওঁ যিখিনি এডিটৰিয়েল কিছুমান ইম্পৰ্টেণ্ট এডিটৰিয়েল থাকে সেই এডিটৰিয়েলৰ পৰা যিখিনি মেইনছ আমাক এক্সামত লাগে APSC কুৱেশ্যনছ আহে আৰু আমি পটেনচিয়েল APSC কুৱেশ্যনছো চাম মেইনছৰ অ'কে চ' বলক ষ্টাৰ্ট কৰোঁ যদি ইনিচিয়েটিভ ভাল লাগে লাইক শ্বেয়াৰ কৰিব আপোনালোকে লাইভ আছে এতিয়া মই লাইভ আছোঁ যিবিলাকে লাইভ দেখা পাই আছে তেওঁলোকে কমেণ্ট কৰিব লাভ শ্বেয়াৰ কৰিব ঠিক আছে তো ফাৰ্ষ্ট চোৱা এইটো টেবল অফ কণ্টেণ্ট আজি 5টা ইছ্যুজ আছে অ'কে 5টা ইছ্যুজ আজি আছে কি 5টা ইছ্যুজ আছে ফাৰ্ষ্ট আছে GDPৰ ওপৰত ৰিলেটেড নিউজ এটা আছে
এতিয়া আহিলে জিডিপি জিডিপি তোমালোকে পঢ়িছা ষ্টেটিকত ক'ত পঢ়িছা ইকনমি ইণ্ডিয়ান ইকনমি তোমালোকে অলৰেডি জিডিপি পঢ়িছাই আৰু নিউজ কি আছে আমি নিউজ চাম কি আছে নাম্বাৰ 1 আছে জিডিপি ৰিলেটেড নিউজ নেক্সট নাম্বাৰ 2 কি আছে নাম্বাৰ 2 আছে মিছন বসুন্ধৰা ল্যান্ড ৰিফৰ্ম ৰিলেটেড এটা স্কিম আহিছিল অসমত হেতু নাম হল মিছন বসুন্ধৰাৰ ওপৰত কি নিউজ আছে আজিৰ দিনটোত হেতু চাম নেক্সট মোমাই কটাগড় জানাই সকলোৱে লাচিতে দেহতকৈ মোমাই নহয় বুলি কৈ পেলাই মোমাইকৰ কি গল কাটি দিছিল তাৰপিছত গড় এটা বনাইছিল বাউণ্ডাৰী এটা বনাইছিল যাতে মোগল এটেকিং কৰাৰ কাৰণে নেক্সট মোমাই কটাগড়ৰ ওপৰত ৰিলেটেড নিউজ আছে কি চাম নেক্সট ইছৰৰ ওপৰত এটা নিউজ আছে বহুত গুৰুত্বপূৰ্ণ ইছৰৰ ওপৰত নিউজ সায়েন্স এণ্ড টেকৰ কাৰণে ইম্পৰ্টেণ্ট প্ৰিলিমছ পজিটিভ ইম্পৰ্টেণ্ট আৰু মেইনছ পইণ্ট অফ ভিউ দুটা ক্ষেত্ৰতে ইম্পৰ্টেণ্ট মেইনছত ক'ত ইম্পৰ্টেণ্ট জিএছ পেপাৰ 3 সায়েন্স এণ্ড টেকনলজি নেক্সট নাম্বাৰ 5 ক্ৰিমিনেল জাস্টিস ল তিনিখন বিল ৰিসেন্টলি নিউজত তিনিখন বিল চলি আছে সিআৰপিসি আইপিসি সেইবিলাক লিম যি ৰুল যি বিল বনাই আছে সেই বিলৰ ওপৰত ৰিপ্লেস কৰি পেলাই তিনিখন নতুন বিল স্থাপন কৰিছে পাৰ্লিমেন্টত সেই বিল ৰিলেটেড নিউজ আছে কি আছে চাম আমি ফাৰ্স্ট নিউজ স্টাৰ্ট কৰিছো ষ্টেট জিডিপি টু বি around ₹10 lakh crore by 2026 এছ ওয়ান নিউজ পেপাৰ কাট আউট বোর্ড ভিজিবল আছে তোমালোকে গোটেইখিনি দেখাই পাইছা যদি কোনবাই নিউজ পেপাৰ পঢ়িব বিচাৰিছা দেন ইয়াৰ পৰা স্ক্ৰিনশ্বট লও তোমালোকে পঢ়িব পাৰা এইটো নিউজ পেপাৰ কাটিং দিয়া আছে ইয়াতে এইটো নিউজ ফাৰ্স্ট ফ্ৰন্ট পেজতে আছে হেডলাইনত ইয়াত কি কৈছে যে ষ্টেট জিডিপি ষ্টেটৰ যি জিডিপি সেইটো around 10 লাখ crore হ'ব কেতিয়া হ'ব 2026 চনত 2026 চনত অসমৰ জিডিপি 10 লাখ crore হ'ব কোনে কৈছে আমাৰ সিএম কৈছে ওকে আমাৰ সিএম মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আমাৰ অসমৰ জিডিপি 2026 10 লাখ crore হ'ব ইয়াছ ৱা কাট আউট আছে নিউজ পেপাৰ এতিয়া এই নিউজটোলে আহো এই নিউজটো কি কোনখন সিলেবাসত লাগে আমি নিউজ এনে পঢ়িলেই নহয় এই নিউজটো কোনটো পাৰ্টিকুলাৰ সিলেবাসত লাগে কোনটো টপিক সেই সিলেবাসত আছে নে নাই আমি নিজে এপিএসসি ৰিলেটেড নিউজটো পঢ়ি আছো নে নাই হেতু হিচাপে ফাৰ্স্ট অফ সিলেবাস কি আছে চোৱা জিএস পেপাৰ 3 কি আছে ইকনমি আৰু প্ৰিলিমছত জিএস পেপাৰ 1 প্ৰিলিমছত দুখন পেপাৰ থাকে তোমালোকে জানা এখন হল জেনাৰেল ষ্টাডিজ আৰু এখন হল সিসেট জেনাৰেল ষ্টাডিজত কি লাগে ইণ্ডিয়ান ইকনমি আৰু মেইনছত জিএস পেপাৰ 3 ত লাগে কি ইণ্ডিয়ান ইকনমি কনটেক্সট কি আছে চোৱা এছামছ ইকনমিক গ্ৰোথ এণ্ড ডেভেলপমেণ্ট প্লেনছ এটো আসলে কনসেপ্ট এতিয়া হল জিডিপি কোৱেশ্চনছ কেনেকৈ আহে প্ৰিলিমছৰ ক্ষেত্ৰত কেনেকুৱাকৈ কোৱেশ্চন আহে যোনটো নিউজত থাকে সেই নিউজটোত আহিলে বাট সেই ৰিলেটেড নিউজৰ ওপৰত কোৱেশ্চনছ নাহিব পাৰে কোৱেশ্চনছ আহে এই ৰিলেটেড নিউজটোৰ বেকগ্ৰাউণ্ডত কি আছে বেকগ্ৰাউণ্ডত কোনটো ষ্টেটিক টপিক আছে এটা কি কৈছে যে 2026 ত 10 লাখ crore জিডিপি হ'ব আমাৰ অসমৰ ষ্টেট জিডিপি কথা কৈছে এতিয়া আমি জানিব লাগিব যে হোৱাট ইজ জিডিপি জিডিপি মানে কি জিডিপি ফুল ফৰ্ম হল গ্ৰছ ডমেষ্টিক প্ৰডাক্ট ওকে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এটা জিডিপি মানে হল সাপোজ এখন দেশৰ জিডিপি মানে কি সেই দেশখনৰ ডেফিনিট টেৰিটৰি এটা টেৰিটৰি থাকে এখন দেশৰ ডেফিনিট এটা টেৰিটৰি থাকে সেই টেৰিটৰিৰ ভিতৰত ফাইনেল গুডছ এণ্ড সাৰ্ভিস যি প্ৰডিউস কৰে এটা টাইম লিমিটেড টাইম পিৰিয়ডৰ ভিতৰত সেইটোকে কোৱা হয় জিডিপি এটো এটা দেশৰ কনটেক্সটত কৈছো ওকে ইয়াত কাৰ কনটেক্সটত ইয়াত ক'ব লাগিব আমি নিউজটোৰ ক্ষেত্ৰত ষ্টেটৰ কনটেক্সটত অসমৰ বিষয়ে কৈছে ষ্টেট জিডিপি সাপোজ অসমৰ যিখিনি লিমিটেড বাউণ্ডাৰী আছে টেৰিটৰিয়েল এৰিয়া আছে সেই এৰিয়াৰ ভিতৰত ফাইনেল গুডছ এণ্ড সাৰ্ভিসেস যিখিনি প্ৰডিউস হয় এটা ডেফিনিট টাইম পিৰিয়ডৰ ভিতৰত হেতিকৈ হয় ষ্টেট জিডিপি অসমৰ জিডিপি তে অসমৰ জিডিপি যেতিয়া আমি ক্যালকুলেট কৰো তাতে কিন্তু ওয়েস্ট বেঙ্গল জিডিপি ইনক্লুড নকৰো মহাৰাষ্ট্ৰ হাৰিয়ানাৰ জিডিপি ইনক্লুড নকৰো ঠিক আছে কিয় জিডিপিৰ কাৰণে ফাৰ্স্ট তিনটা কিৱৰ্ড কি আছে ফাৰ্স্ট হল এটা ডেফিনিট টেৰিটৰি থাকিব লাগিব বিকজ ডমেষ্টিক প্ৰডাক্ট ডমেষ্টিক মানে কি ঘৰুৱা বাহিৰৰ নহয় ফাৰ্স্ট কিৱৰ্ড জিডিপিৰ মিনিংটো কি ফাৰ্স্ট কিৱৰ্ড কি এটা ডমেষ্টিক এটা টেৰিটৰিয়েল থাকিব লাগিব এটা টেৰিটৰি নিজা টেৰিটৰি থাকিব লাগিব নেক্সট কিৱৰ্ড হল ফাইনেল গুডছ এণ্ড সাৰ্ভিসেস ফাইনেল not intermediate okay final goods and services UPSC এইবিলাক কিৱৰ্ডৰ ওপৰতে কোৱেশ্চনছ আহে UPSC 2021 নে 2022 ত প্ৰিলিমছত কোৱেশ্চনছ আহিছিলে জিডিপিৰ মিনিং খুদিছিলে তাতে তলত কি দিছে এটা দিছে ফাইনেল আৰু এটা দিয়া নাই ফাইনেল এটা দিয়া নাই উইদাউট ফাইনেল গুডছ এণ্ড সাৰ্ভিসেস অনলি দিছিলে আৰু এটা ফাইনেল গুডছ এণ্ড সাৰ্ভিসেস
এইবিলাক কল কিৱৰ্ড ফাইনেল গুডছ এণ্ড সাৰ্ভিসেস অকল যদি গুডছ এণ্ড সাৰ্ভিসেস দিলে সেইটো সেন্টেন্স ইনকমপ্লিট হৈ থাকে জিডিপিৰ ক্ষেত্ৰত তিনিটা লাগে এটা হল ডেফিনিট টেৰিটৰি সেকেন্ড হল ফাইনেল গুডছ এণ্ড সাৰ্ভিসেস থাৰ্ড হল এটা লিমিটেড টাইম পিৰিয়ডৰ ভিতৰত যি প্ৰডিউস হয় সেইটোকে কোৱা হয় জিডিপি ষ্টেটৰ ক্ষেত্ৰত ক'ব গ'লে এখন পাৰ্টিকুলাৰ ষ্টেটৰ ভিতৰত যি জিডিপি উৎপন্ন হয় সেইটো কোৱা হয় ষ্টেট জিডিপি দেশৰ ভিতৰত ক'ব গ'লে ইণ্ডিয়াৰ ক্ষেত্ৰত ক'ব গ'লে গোটেই ভাৰতবৰ্ষৰ ভিতৰত যিমানবিলাক goods and service produce হয় সেইটোকে কোৱা হয় জিডিপি জিডিপি মিনিং হল কি সোৱা is referred to as total monetary value total money value of all the final goods and services of all final goods and services ইয়াত কি কিৱৰ্ড আছে সোৱা final goods and services produced within the geographic boundary second keyword মানে উল্টা হৈ যাব ফার্স্ট কিওয়ার্ড যদি আমি বাউন্ডারি কও এটা ডেফিনিট টেরিটরি বুলি কও সেকেন্ড কিওয়ার্ড কি আছিল যেটা সোয়া ফাইনাল গুডস এন্ড সার্ভিসেস নেক্সট কিওয়ার্ড কি গিভেন পিরিয়ড এটা গিভেন এটা টাইম পিরিয়ডৰ ক্ষেত্ৰত এটা লিমিটেড টাইম পিরিয়ড থাকে জেনাৰেলি কিমান থাকে 1 ইয়াৰ আমি এক বছৰৰ ভিতৰত এটা জিডিপি ক্যালকুলেট কৰো জেনাৰেলি দে এটা টাইম পিরিয়ড ডেফিনিট টাইম পিরিয়ডৰ ভিতৰত সেই টেৰিটৰি ভিতৰত যি গুডস এন্ড সার্ভিসেস প্ৰডিউস হয় সেইটোকে কোৱা হয় জিডিপি অৰ্থাৎ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এটো আসলে ব্যাকগ্রাউন্ডত দ্য কোয়েশ্চন জিডিপি রিলেটেডও আহি যাব পারে বিকজ নিউজ কার্লত রিলেটেড আছে জিডিপি রিলেটেড এখিনি আমি জাস্ট চালো স্ট্যাটিক ব্যাকগ্রাউন্ডৰ ওপৰত ওকে এটা ফার্স্ট আমাৰ নিউজৰ কনটেক্সটটো কি আছিল এছামৰ ইকোনমিক গ্ৰোথ এন্ড ডেভেলপমেন্টৰ ওপৰত আৰু যোনটো এই নিউজ আছিল এই নিউজ আৰ্টিকল ফার্স্টতে দেখালো না এটা নিউজ আৰ্টিকল এইটো সোৱা নিউজ আৰ্টিকল এই নিউজ আৰ্টিকলটোৰ ভিতৰত কি কি কথা কোৱা হৈছে সেইখিনি আমি নোটস টাইপত মই ধুনিয়াকৈ লিখি দিছো জাস্ট আমি চাও এতিয়া কি কি কথা কোৱা আছে এই গোটেই আৰ্টিকলটোৰ ভিতৰত ফার্স্ট ইকোনমি ৰিলেটেড কিছুমান কথা কোৱা আছে সোৱা এছামৰ ইকোনমি ৰিলেটেড কি কি কথা কোৱা আছে ফার্স্ট অফ অল তো সোৱা আমাৰ মেইনছত এখন পেপাৰ থাকে এক্সট্ৰাকে এছাম স্পেশাল পেপাৰ তাতে এছাম ইকোনমিও লাগে এছাম ইকোনমি এছাম পলিটি এছাম হিষ্ট্ৰী গোটেইবিলাক লাগে তো এই নিউজটো জিএস পেপাৰ 3 জিএস পেপাৰ 5 এছাম স্পেশাল পেপাৰ এইখনৰ কাৰণে ইম্পৰ্টেন্ট এই নিউজটোত কি কথা কোৱা আছে এছাম ইকোনমি ক্ষেত্ৰত গ্ৰোথৰ কথা আমাৰ অসমৰ গ্ৰোথৰ কথা কোৱা আছে জিডিপি প্ৰজেক্টেড টু ৰিচ 10 লাখ কৰৰ বাই 2026 অসমৰ জিডিপি কিমান হ'ব 10 লাখ কৰৰ হ'ব 2026 ত কিমান পাৰ্সেন্ট গ্ৰোথ আছে 14.7% গ্ৰোথ আছে 2023-24 23-24 কিমান পাৰ্সেন্ট গ্ৰোথ আমাৰ অসমৰ 14.7% গ্ৰোথ ওকে কিমান এই পইচাৰ হিচাপত কিমান হ'ব 5.65 লাখ কৰৰ ইনভেষ্টমেন্ট কিমান আছে আমাৰ অসমত ইণ্ডিয়ান আমাৰ অসমৰ এছাম ইকোনমিক এণ্ড ইনভেষ্টমেন্ট কিমান আছে মেগা প্ৰজেক্ট rupees 20,000 to 30,000 crore কি পাইপলাইনৰ প্ৰজেক্ট আছে টাটা গ্ৰুপে ট্ৰেইন কৰিছে 1000 সায়েন্স গ্ৰেজুৱেটস ফৰ সেমিকন্ডাক্টৰ ইণ্ডাষ্ট্ৰি কাৰণে টাটাই ট্ৰেইনিং দিছে এটো হেবিলাক কি আছিল হেবিলাক ইনভেষ্টমেন্ট আছে 20,000 to 30,000 crore মেগা প্ৰজেক্টৰ আমাৰ অসমত ইনভেষ্টমেন্ট আছে নেক্সট টুৰিষ্টৰ ক্ষেত্ৰত কি হৈছে সোৱা 523% ইনক্ৰিজ ইন ফৰেন টুৰিষ্ট কিমান ইনক্ৰিজ হৈছে 523% ইনক্ৰিজ হৈছে অসমত ওকে নেক্সট 103% ইনক্ৰিজ ইন ডমেষ্টিক টুৰিষ্ট এতিয়া যদি কোৱেশ্চনছ আহে নেক্সট এপিএছচি আহি আছে নেক্সট মাৰ্চত যদি প্ৰিলিমছত কোৱেশ্চনছ আহে যে এছাম টুৰিজম তো কি হৈছে ইনক্ৰিজ হৈ আছে নে ডিক্ৰিজ হৈ আছে যদি স্টেটমেন্ট এটা দিয়ে যে টুৰিজমৰ ক্ষেত্ৰত এছামত কি হৈ আছে টুৰিষ্ট কমি আছে স্টেটমেন্টত কি হ'ব ৰং হ'ব বিকজ আমি ইয়াতে নিউজত কি গম পালো যে 523% ইনক্ৰিজ হৈছে ফৰেন টুৰিষ্ট এই ডাটাবিলাক মনত ৰাখিব নালাগে ওকে ডাটা ইম্পৰ্টেন্ট নহয় জাস্ট আমি গম পাব লাগে যে টুৰিষ্ট ইমান পাৰ্সেন্ট বাঢ়ি আছে আৰু যদি মেইনছত কিবা কাৰণ কোৱেশ্চনছ এছাম টুৰিজমৰ ওপৰত যদি কোৱেশ্চনছ আহে যদি তোমালোকৰ এই ডাটাবিলাক মনত থাকে দেন বেলেগতকে মাৰ্ক পোৱাৰ এডভান্টেজেস বেছি থাকে সেইকাৰণে এই ডাটাবিলাক হাইলাইট কৰি দিছো যাতে ডাটাবিলাক ৰিভাইজ কৰি নোট ডাউন কৰি লোৱা কিমান পাৰ্সেন্ট ফৰেন টুৰিষ্ট কিমান বাঢ়িছে অসমত 523% আৰু ডমেষ্টিক টুৰিষ্ট কিমান বাঢ়িছে 103% এই যে টুৰিষ্ট বাঢ়িছে এই টুৰিষ্ট বাঢ়া কাৰণ কিয়ে ৰিফ্লেক্ট কৰে যে আমাৰ অসমত টুৰিষ্ট বাঢ়ি আছে বা কমি আছে সেইটো ৰিফ্লেকশন কি দিয়ে এছৱা ৰিফ্লেক্ট ইমপ্ৰুভ সিকিউৰিটি এণ্ড ষ্টেবিলিটি যে অসমৰ কি হৈছে সিকিউৰিটি আৰু ষ্টেবিলিটি অসমৰ ইমপ্ৰুভ হৈছে সেইকাৰণে বাহিৰৰ পৰা টুৰিষ্ট আহি আছে যদিহে কোনোবা ষ্টেটৰ বা কোনোবা এখন দেশৰ টেৰিটৰি ষ্টেবিলিটি নাথাকে
হাই কাজিয়া চলি থাকে বা সিকিউৰিটি ইস্যুজ হৈ থাকে তেনেহ'লে টুৰিষ্ট আহিব নেকি টুৰিষ্ট কেতিয়াও নাহে টুৰিষ্ট কি হৈ যায় ডিক্ৰিজ হৈ যায় ওকে বাট অসমত কি হৈছে টুৰিষ্ট ইনক্ৰিজ হৈছে মিনছ এইটোৱে কি ৰিফ্লেক্ট কৰে যে অসমত সিকিউৰিটি আৰু ষ্টেবিলিটি ইম্প্ৰুভ বহুতখিনি হৈছে আগতকে সেইকাৰণে টুৰিষ্ট ইনক্ৰিজ হৈছে ইকনমিক ক্ষেত্ৰত কি নিউজ আছিলে গ্ৰোথ হৈছে ইনভেষ্টমেণ্ট আহিছে ইমান আৰু টুৰিজম বাঢ়িছে নেক্সট গভৰ্নেন্সৰ ক্ষেত্ৰত কি কৰিছে অসমে গভৰ্নেন্সৰ ক্ষেত্ৰত কি কৰিছে এনেতো ক'লে নহব যে 10 লাখ কৰৰ জিডিপি হ'ব 2026ত এইবিলাক প্ৰুফ যদি কুৱেশ্যনছ আহে যে এছামত 10 লাখ কৰৰ জিডিপি হ'ব পাৰে নেকি মেইনছত কুৱেশ্যন এইবিলাক প্ৰুফ তোমালোকে দিব লাগিব প্ৰুফ এইবিলাক নেক্সট গভৰ্নেন্সৰ ক্ষেত্ৰত কি হৈছে কেবিনেট ডিচিশনছ ইমান 1513 decisions taken since 2021 ইমান পাৰ্চেন্ট ইমপ্লিমেন্ট কৰিছে okay then land administration 2.26 লাখ families receive land patta ইমান পাৰ্চেন্ট মানুহে ইমান লাখ মানুহে কি কৰিছে land patta receive কৰিছে under what under mission বসুন্ধৰা 2.0 mission বসুন্ধৰা কি land reform related scheme হয় mission বসুন্ধৰা next slide আছে আমাৰ mission বসুন্ধৰাৰ ওপৰত ডেডিকেটেড টপিক এটো আৰু ডিটেইলছত চাম ইমান মানুহক 2.26 লাখ মানুহক ফ্যামিলি কি দিছে ল্যান্ড পাট্টা পাইছে কাৰ কোনটো স্কিমৰ আন্ডাৰ মিছন বসুন্ধৰা 2.0 5179 হেক্টৰছ অফ ফৰেষ্ট ল্যান্ড এনক্ৰোচমেন্ট ফ্ৰী ওকে ইনিশিয়াল গভৰ্নেন্স ৰিলেটেড টপিক নেক্সট আইলে ইনফ্ৰাষ্ট্ৰাকচাৰ কি ইমপ্ৰুভ হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰত অসমত ইনফ্ৰাষ্ট্ৰাকচাৰৰ টাইমত কি ইমপ্ৰুভমেন্ট হৈছে ৰোডছ ৰাস্তা ঘাট হলেহে আমাৰ ডেভেলপমেন্ট হ'ব ইকনমিক গ্ৰোথ হ'ব যদি ৰাস্তাই বেয়া ৰাস্তাতে যদি যাওঁতে যদি ৰাস্তাই বেয়া হৈছে তাতে মানুহ সেকেন্ড ফাৰ্স্ট টাইম যাইফালে আকৌ সেকেন্ড টাইম নাহে সেইকাৰণে ইকনমিক গ্ৰোথৰ কাৰণে এটা মেইন এটা কম্পোনেন্ট হ'ল ৰোডছ এণ্ড ট্ৰান্সপৰ্ট কমিউনিকেশ্যন নেটৱৰ্ক ওকে ৰাস্তাৰ ক্ষেত্ৰত কি কৰিছে অসমত 3000 কিলোমিটাৰ ষ্টেট হাইৱেজ টু বি আপগ্ৰেডেড টু নেশ্যনেল হাইৱে ষ্টেট হাইৱে আপগ্ৰেড কৰিছে নেশ্যনেল হাইৱেলৈকে কিমান কিলোমিটাৰ 3000 কিলোমিটাৰ okay bridge increase was 5.3 to 10 meter next education ক্ষেত্ৰত কি কৈছে two new medical colleges দুখন নতুনকে medical college বনাইছে 9 nursing college নখন nursing college বনাইছে 100 tea garden school বনাইছে 100 খন ইবিলাক এডুকেশনৰ ক্ষেত্ৰত ৰিফৰ্ম কৰিছে যেটো এডুকেশন ক্ষেত্ৰত ৰিফৰ্ম কৰি আছে দেন এইকাৰণে কৈছে যে ইকনমিক গ্ৰোথ হৈ আছে আমাৰ অসমৰ এইবিলাক আমাৰ ইন্ডিয়ান নহয় দেই এইবিলাক অসমৰ ক্ষেত্ৰতে আলোচনা কৰি আছো যদি নিউজ আৰ্টিকেলৰ ভিতৰত আছে বিটুইন দা লাইনস নেক্সট আৰবান ডেভেলপমেন্ট কি হৈছে 13000 নিউ ওয়াটাৰ সাপ্লাই কানেকশন ইন গুৱাহাটী ফ্ৰম জানুৱাৰী 1st জানুৱাৰীৰ পৰা কি দিব 13000 নতুনকে ওয়াটাৰ সাপ্লাই দিব এইবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিলেটেড ৰিফৰ্মস ইনফ্ৰাষ্ট্ৰাকচাৰত এইবিলাক কাম কৰিছে অসমত নেক্সট এডিশনাল পইণ্ট মানে কেনেকুৱা পইণ্ট দিছে এইবিলাক কেনেকুৱাকে লিংক কৰিব লাগে নিউজটো পঢ়িলো আমি নোটছ পঢ়িলো সেই নোটছখিনি আমি এটা ব্ৰেইনষ্টৰ্মিং কেনেকুৱাকে কৰিম কেনেকুৱাকে লিংক কৰিলে আমি এক্সামত ৰিফ্লেক্ট হয় আলটিমেটলি আমাৰ গেইন হল এক্সাম ক্লিয়াৰ কৰা প্ৰিলিমছ মেইনছ ইন্টাৰভিউ ক্লিয়াৰ কৰি আমাৰ এসএস হৈ ওলাই যোৱা ওকে আমি যিমান যি পঢ়িছো সেইবিলাক যাতে এক্সামত ৰিফ্লেক্ট কৰিব পাৰো লক্সমিং এখন গোটেই 1400 পেজৰ লক্সমিং এখন পঢ়িলে ব্ৰেইনত থাকিলে নহব যদি সেইটো মেইনছত ৰিফ্লেক্ট কৰিব নোৱাৰা প্ৰিলিমছত কুৱেশ্যন সলভ কৰিব নোৱাৰা ওকে এডিশনাল পইণ্টস কি আছে সোৱা Assam's economic growth story can be linked কিহৰ লগত লিংক কৰিব পাৰে সোৱা এইবিলাক লিংকিং স্টেটমেন্ট মেইনছত এই লিংকিং স্টেটমেন্ট বলে বহুত বেছি হেল্প কৰিব Assam's economic growth story can be linked to national policies like কি Make in India and Atmanirbhar Bharat questions যদি আহি যায় এতিয়া যে এছামে যে কৈছে 10 লাখ কৰৰ 10000 লাখ কৰৰ জিডিপি হ'ব 2026 লৈকে সেইটো যদি কোৱেশ্চনছ আহি যায় কেনেকৈ লিংক কৰিম আমি এছামৰ ইকনমিক কাৰ লগত লিংক কৰিব দিছে নেশ্যনেল পলিচিছ মানে আমাৰ ইণ্ডিয়ান যিখিনি স্কিমছ আছে ইণ্ডিয়ান যিখিনি পলিচিছ কাৰ লগত মেক ইন ইণ্ডিয়া আৰু আত্মনিৰ্ভৰৰ ভাৰতৰ লগত লিংক কৰিব দিছে অসমৰ স্কিম বিলাক পলিচিছ বিলাকক ওকে নেক্সট ফকাছ অন ইম্প্ৰুভিং ইণ্টাৰনেল সিকিউৰিটি ইম্প্ৰুভ কৰিব লাগিব infrastructure can be linked to UPSC topics এইবিলাক আমাৰ সিলেবাসত আছে ইন্টাৰনেল সিকিউৰিটি ডেভেলপমেন্ট এডমিনিষ্ট্ৰেচন এণ্ড ৰুৰেল ডেভেলপমেন্ট এইবিলাক আমাৰ সিলেবাসৰ টপিক এই টপিক বিলাকৰ ওপৰত লিংক কৰিব লাগিব নিউজ বিলাক নেক্সট ইনিশিয়েটিভ লাইক মিশন বসুন্ধৰা কনকলতা ইউনিভাৰ্সিটি can be linked to social welfare and gender issues এখানে আছে এডিশনাল পয়েন্ট কেনেকৈ আমি লিংক কৰো নিউজটো প্লাস টেকটিকটো যাতে আমাৰ এক্সামত সেইখিনি ৰিফ্লেকশন আহে এক্সামত সেইবিলাক ব্ৰেইনষ্টৰ্মিং কৰিব পাৰো কিহত কৰিব পাৰো এছে মেইনছ এনসাৰ ৰাইটিং সেইবিলাক যাতে ব্ৰেইনষ্টৰ্মিং কৰিব পাৰো সেইকাৰণে লিংকিং ষ্টেটমেন্ট হয় এইবিলাক নেক্সট পাঁচটা নিউজ আছিল আজি
এটা নিউজ খতম হল হেতু নিউজত কি কৈছিলে যে এছাম জিডিপিৰ বিষয়ে আলোচনা কৰা হৈছে এছাম ইকোনমিক গ্ৰোথৰ বিষয়ে আলোচনা কৰা হৈছে কম্পোনেন্ট কি আছিল নিউজ বিটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ গভৰ্নেন্স গোটেইখিনি চালো আমি ডিটেইলছত পইণ্টছ বিলাক চালো টুৰিজম বাঢ়িছে ইনভেষ্টমেন্ট বাঢ়িছে এইবিলাক জাস্ট মনত ৰাখিলে হ'ল যদি কোৱেশ্চনছ আহে এইবিলাকৰ ওপৰতে আহিব যে টুৰিজম বাঢ়িছে নে বাঢ়া নাই ইনভেষ্টমেন্ট বাঢ়িছে নে বাঢ়া নাই অফ কোৰ্স বাঢ়িছে নেক্সট ওয়া মিশন বসুন্ধৰা টাইমলাইন এক্সটেন্ডেড মিশন বসুন্ধৰাৰ যোনটো টাইমলাইন আছিল টাইম পিৰিয়ড এটা টাইমলৈকে মিশন বসুন্ধৰা আছিল এটো আকৌ এক্সটেন্ড কৰি দিয়া হৈছে এই যোনটো নিউজ ইয়াতে চোৱা কালি কেবিনেট হৈ গল কেবিনেটে কিছুমান ডিসিশন দিছে কেবিনেটে এছাম কেবিনেটে আলোচনা কৰি ফেলে কিছুমান ডিসিশনস দিছে নতুন সেই ডিসিশনস বিলাক এই নিউজটোত অন্তৰ্ভুক্ত কৰা হৈছে ওকে ইয়া নিউজ পেপাৰ কাটিং ইয়াতে অকল এটা নিউজে নাই বহুত বিলাক নিউজ আছে যি ইম্পৰ্টেন্ট নিউজ আছে এক্সাম পইণ্ট অফ ভিউ গোটেইখিনি মই দি আছো নেক্সট ওয়া কনটেক্সট কি আছে এছাম কেবিনেট ডিসিশনস কি ডিসিশন লৈছে কালি এছাম কেবিনেটে এটো কালি নিউজ ওকে সৰি এটো আজিৰ হয় 2 তাৰিখৰ হয় কালি এছাম কেবিনেটে লৈছে আৰু আজি আমাৰ পেপাৰত আহি গল এছাম কেবিনেট ডিসিশন কি লৈছে ল্যান্ড ৰাইটৰ ওপৰত ডিসিশন লৈছে ট্ৰাইবেল ওয়েলফেয়াৰ আৰু অংগনবাডী ওয়াৰ্কাৰ্স আৰু পাৱাৰ সাবসিডিৰ ওপৰত কিছুমান ডিসিশনস লৈছে কি ডিসিশন লৈছে ল্যান্ড ৰাইটৰ ওপৰত ফাৰ্স্ট টপিক ল্যান্ড ৰাইটৰ ওপৰত কি ডিসিশনস লৈছে চোৱা ল্যান্ড ৰাইটৰ ওপৰত মিশন বসুন্ধৰা ডেডলাইন যি আছিল মিশন বসুন্ধৰাৰ সেই এক্সটেন্ড কৰিছে কতিয়ালৈকে এক্সটেন্ড কৰিছে জানুৱাৰী 15 and 31 2024 তেতিয়ালৈকে মিশন বসুন্ধৰা ডেডলাইন এক্সটেন্ড কৰা হৈছে ওকে নেক্সট বেনিফিচিয়ারি কি আছে 1194 indigenous landless families across 16 districts to receive land in urban and rural areas ইমান নম্বৰ মানুহে landless family across 16 district landless family কি পাইছে receive land মাটি পাইছে urban and rural area next third point কি চোৱা Madahi community এই এটা বহুত ইম্পৰ্টেন্ট এইটোৰ ওপৰত প্ৰিলিমছ অফ ডেডিকেটেড স্পেসিফিক প্লিজ টপিক কোৱেশ্চনছ আহি যাব পাৰে ওকে যেটো আপকামিং এক্সাম আহি আছে আৰু নিউজ বিলাক বহুত বেছি ইম্পৰ্টেন্ট তো এইবিলাক ফ্যাক্চুৱেল ইনফৰমেশন নিউজ হয় নিউজটো কি হৈ আছে আমি চাম আৰু এই পাৰ্টিকুলাৰ কমিউনিটিৰ ওপৰতটো কিছুমান নিউজ ফ্যাক্চুৱেল চাই লবা এটো আহি যাব পাৰে প্ৰিলিমছৰ ক্ষেত্ৰত বহুত ইম্পৰ্টেন্ট আহি যায় যেটো নিউজত আহিলে ব্যাকগ্ৰাউণ্ড চাব লাগে কি কৈছে নিউজ কি আছে proposal submitted to central government for inclusion under ST list ST means কি scheduled tribe list scheduled tribe or ভিতৰত এই কমিউনিটিটোক অন্তৰ্ভুক্ত কৰাৰ কাৰণে সেন্ট্ৰেল গভৰ্ণমেন্টৰ ওচৰত আবেদন জনাইছে অসম চৰকাৰে ওকে কোনটো কমিউনিটিক মাদাহি কমিউনিটি কোনটো লিষ্টৰ আন্ডাৰত ST list scheduled tribal লিষ্টৰ আন্ডাৰত ওকে নেক্সট গভৰ্ণেন্সৰ ক্ষেত্ৰত কি কৈছে কেবিনেটে আমি চালো এতিয়া কি ল্যান্ড ৰাইটৰ ক্ষেত্ৰত কি কৈছে এটো চালো নেক্সট গভৰ্নেন্সৰ ক্ষেত্ৰত কেবিনেটে কি ডিসিশন লৈছে কি সিদ্ধান্ত লৈছে অংগনবাডী ওয়াৰ্কাৰ্স আমাৰ যিবিলাক কোন বাচ্চা আছে স্কুলত যায় অংগনবাডী স্কুল এই অংগনবাডী স্কুলৰ ক্ষেত্ৰত কিছুমান ৰিফৰ্ম কৰিছে কি ৰিফৰ্ম কৰিছে নিউ গাইডলাইনস ফৰ এপইন্টমেন্ট অফ সুপাৰভাইজাৰ্স ফ্ৰম এমং ওয়াৰ্কাৰ্স 25% কোর্স নতুন গাইডলাইন দিছে অংগনবাডী ওয়াৰ্কাৰ সুপাৰভাইজাৰৰ কাৰণে নতুন গাইডলাইন দিছে কি গাইডলাইন দিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া আগতে এলিজিবিলিটি ক্ৰাইটেৰিয়া আছিল এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া আনিছে কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছিল আপাৰ এজ লিমিট ৰিমুভ আগতে তা কি আছিল আগতে আপাৰ এজ এটা আছিল যে এইটো এজলৈকে হে অংগনবাডী সুপাৰভাইজাৰ হ'ব পাৰি বাট এটা নতুন ডিসিশন মতে এই যোনটো আপাৰ এজ আছিল আপাৰ এজটো ৰিমুভ কৰি দিয়া হৈছে ওকে নেক্সট ম্যান্ডেটরি রিটেন টেস্ট একবার কি হবো রিটেন টেস্ট হবো পরীক্ষা লিখি পরীক্ষা পাস কৰি হে অংগনবাডী চাকৰি লব পাৰিব ওকে এনে এতিয়া অংগনবাডীৰ কাৰণেও পঢ়িব লাগিব তোমালোকে বিকজ কি রিটেন টেস্ট হবো অংগনবাডীৰ এন্ড কম্পিউটাৰ প্ৰফিচিয়েন্সি টেস্ট ইন্ট্ৰোডিউস কম্পিউটাৰো যেটো এসৱা এইবিলাক কম্পিউটাৰ টেস্ট রিটেন টেস্ট কিয় আনি আছে বিকজ আজিকালি সকলোবিলাক বস্তু ডিজিটেলাইজেশন হৈ যায় আছে ডিজিটেল দুনিয়াত আমি যাই আছো ওকে ইন্ডাস্ট্রিয়াল রিভলিউশন 4.0 আমি তাতে যাই আছো সেই কাৰণে এইবিলাক টেস্টটো যেটো আমি যাই আছো এটো এৰাত মানুহবিলাক আপগ্ৰেড হ'ব লাগিব ওকে সেইকাৰণে আমি সকলো কম্পিউটাৰ আৰ্টিফিশিয়াল ইন্টেলিজেন্স এইবিলাক জানিব লাগিব কি বস্তুবিলাক হয় সেইকাৰণে ৰিটেন টেস্ট কম্পিউটাৰ প্ৰফিচিয়েন্সি টেস্ট এই সকলোবিলাক অংগনবাডী সুপাৰভাইজাৰ এক্সামৰ কাৰণে দিয়া হৈছে নতুন আপাৰ এজ লিমিট কৰা হৈছে আৰু ৰিটেন টেস্ট আৰু কম্পিউটাৰ টেস্ট দিয়া হৈছে নতুনকৈ ইনক্লুড কৰা হৈছে সিলেকশন প্ৰসেস কোনে সিলেক্ট কৰিব ষ্টেট লেভেল এক্সাম কোনে সিলেক্ট কৰিব বাই দা ডাইৰেক্টৰ অফ উইমেন এণ্ড চাইল্ড ডেভেলপমেন্টে এই এক্সামটো পাতিব ওকে তেওঁলোকে সিলেক্ট কৰিব অংগনবাডী ওয়াৰ্কাৰক এতিয়াৰ পৰা
নেক্সট ইকনমিৰ ক্ষেত্ৰত এটা নিউজ আছে এই যটো নিউজ চাই আছিলো আমি কেবিনেট ডিসিশন তার ক্ষেত্ৰত ইকনমিৰ ক্ষেত্ৰত এটা নিউজ কি দিছে এপিডিসিএল আমি জানোৱে কি আমাৰ বিদ্যুৎ যোনখিনি আমি ইলেক্ট্ৰিসিটি অর্গানাইজেশন সংস্থাটোৰ নাম কি এপিডিসিএল ওকে এছাম পাৱাৰ ডিস্ট্ৰিবিউশন কোম্পানী লিমিটেড এপিডিসিএল কি কৈছে এপিডিসিএল যিখিনি সাবসিডি এপিডিসিএল সাবসিডি দিছে কিমান পার্সেন্ট সাবসিডি দিছে rupees 200 crore কি দিছে সাবসিডি এপ্ৰুভ কৰিছে এপিডিসিএল ওকে বিদ্যুৎ সংস্থাটোৱে কি দিছে rupees 200 crore সাবসিডি এপ্ৰুভ কৰিছে নেক্সট পটেনশিয়াল এপিএসসি লিংক এতিয়া এই যে নিউজ বিলাক চালো গভৰ্নেন্সৰ ক্ষেত্ৰত ৰিলিজ চালো অংগনবাড়ী ওয়াৰ্কাৰৰ ক্ষেত্ৰত ৰিলিজ চালো নিউজ চালো নেক্সট এপিডিসিএল সাবসিডি দিছে হেতুৰ ওপৰত নিউজ চালো ল্যান্ড রাইটসৰ ওপৰত নিউজ চালো মাদাহী কমিউনিটিক এসটি লিষ্টৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব লাগে ইনক্লুড কৰিব লাগে হেতু আমি নিউজ চালো এই যে নিউজ চালো সেইবিলাকৰ ওপৰত আমি এটা ব্ৰেইনষ্টৰ্মিং কৰি লিংকেজেস নিউজটোৰ ওপৰত কেনেকৈ আমি লিংক কৰিব পাৰো কেনেকৈ আমি লিংক কৰিব পাৰো ওকে মেইনছৰ যদি কোৱেশ্চনছ আহে পাৰ্টিকুলাৰ টপিকটোৰ ওপৰত আমি কেনেকৈ ব্ৰেইনষ্টৰ্মিং কৰি ভালকে এনসাৰ এটা লিখিব পাৰো সেইকাৰণে এই স্লাইডখন দিয়া হৈছে সেইকাৰণে যি দিছো ইয়াতে তাতে তোমালোকে সেলফ স্টাডি কৰিব পাৰা নোটছ খিনি গোটেইখিনি নোটছ লৈ আহিব তোমালোকক ইয়াৰ পৰা আৰু এক্সট্ৰাকে নোটছ বনাব নালাগে এছাম ট্ৰিবিউন আজিৰ পৰা আৰু নোটছ বনাব নালাগে তোমাক বিকজ মই ৰেডিমেড নোটছ দি আছো এছাম ট্ৰিবিউন উইথ ডিটেইলছত কি প্ৰভিজনছ আছে নিউজটো পঢ়ি তাৰ ভিতৰত উইথ ডিটেইলছত নোটছ দি আছো এছাম ট্ৰিবিউনৰ সো আজিৰ পৰা নোটছ বনোৱা কাম খতম নিউ ইয়াৰ ষ্টাৰ্ট হ'ল অলপ পাৰ্টি এনজয় কৰা নোটছ বনোৱা কামটো খতম জাস্ট এডিটৰিয়েল পঢ়া যদি পঢ়ি ল'বা কাটিং অলৰেডি দিছোৱে জাস্ট এই নোটছ খিনি এটা কাম হ'ব তোমালোকৰ এই নোটছ খিনি বাৰে বাৰে ৰিভাইজ কৰা ঠিক আছে বাৰে বাৰে ৰিভিজন যেতিয়া কৰিবা না তেতিয়া কনসেপ্ট বিলাক মনত থাকিব আৰু বেছি ক্লিয়াৰ হ'ব নেক্সট কি আছে কেনেকুৱা লিংক লগাব পাৰো এই ল্যান্ড ৰাইট যি দিছিলে ল্যান্ড মাটি যি দিছিলে ল্যান্ডলেস মানুহবিলাকক কেনেকৈ লিংক কৰিব ক্যান বি লিংক টু ল্যান্ড ৰিফৰ্ম ট্ৰাইবেল ওয়েলফেয়াৰ আৰু ৰুৰেল ডেভেলপমেন্ট ল্যান্ড ৰিফৰ্ম ট্ৰাইবেল ওয়েলফেয়াৰ আৰু ৰুৰেল ডেভেলপমেন্টৰ লগত এই নিউজটো আমি লিংক কৰিব পাৰো নেক্সট মাদাহী কমিউনিটি যোনটো আছিল তেওঁলোকক কি এসটি লিষ্টৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব লাগে ওকে হেতুৰ ওপৰত আমি কেনেকৈ লিংক কৰিব পাৰো ফোকাস অন ট্ৰাইবেল ৰাইটস এণ্ড সোশ্যাল জাস্টিস কোৱেশ্চনছ এইবিলাকৰ ওপৰতে আহিব এইবিলাকৰ লিংকিং ষ্টেটমেন্ট অংগনবাড়ী ওয়াৰ্কাৰ্স আপগ্ৰেডেশন অফ স্কিলছ কেনেকুৱাকে ৰিটেন টেষ্ট কম্পিউটাৰ টেষ্ট দিলে নে নাই স্কিলছ আপগ্ৰেডেশন হ'ল আপগ্ৰেডেশন অফ স্কিলছ উইমেন এম্পাৱাৰমেন্ট ওকে উইমেন এম্পাৱাৰ অংগনবাড়ী ওয়াৰ্কাৰ্স জানে তোমালোকে উইমেনক লয় প্ৰাধান্য দিয়ে উইমেন এম্পাৱাৰমেন্টৰ ক্ষেত্ৰতো আহিলে এণ্ড ৰুৰেল ডেভেলপমেন্ট অংগনবাড়ী ক'ত থাকে গাঁওবিলাকত স্কুল থাকে অংগনবাড়ী স্কুল তাৰ ফলত কি হয় ৰুৰেল ডেভেলপমেন্ট হয় এইবিলাক হ'ল লিংকিং ষ্টেটমেন্ট ব্ৰেইনষ্টৰ্মিং ষ্টেটমেন্ট কিয় দিছো যাতে তোমালোকৰ মেইনছত এনসাৰ লিখোতে আইডিয়া আহে এই নিউজৰ পৰা এইটো নিউজ পঢ়িছিলো এইটো নিউজৰ ক্ষেত্ৰত এইটো লিংক কৰিব পাৰে নতুন এক্সপিৰিয়েন্স এজনে নাজানে কোনটো নিউজ পঢ়িব লাগে কোনটো নালাগে ওকে সেইকাৰণে এইবিলাক যাতে একো প্ৰবলেম নহয় লিংক কৰিব পাৰে তেওঁলোকে নিজৰ সিলেবাসৰ লগত লিংক কৰিব পাৰে নিজৰ থট প্ৰসেসৰ লগত বহুত ধুনীয়াকৈ ডিটেইলছত নোটছ সেইকাৰণে দিয়ে দিছো জাস্ট ৰিভাইজ কিপ ৰিভাইজ এপিডিসিএল সাবসিডি লিংক কৰাৰ লগত কৰিব পাৰি পাৱাৰ সেক্টৰ ৰিফৰ্মছ পাৱাৰ সেক্টৰৰ লগত যি ৰিফৰ্মছ কৰিছে যদি কোৱেশ্চনছ আছে পাৱাৰ সেক্টৰ ৰিফৰ্মৰ লগত জড়িত দেন এইবিলাক এক্সাম্পল তোমালোকে কোৰ্চত দিব পাৰা যে এপিডিসিএল 200 crore সাবসিডি টেৰিফ দিছে ওকে এইবিলাক লিংকিং ষ্টেটমেন্ট সেইকাৰণে কৈছো ফাইনান্সিয়েল মেনেজমেন্ট এইবিলাকৰ লগত আমি লিংক কৰিব পাৰো এই নিউজ বিলাক নেক্সট আইলে সোৱা পটেনশিয়েল মেইনছ কুৱেশ্চন এই যে নিউজটো আছিলে এই নিউজটোৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ মেইনছত কুৱেশ্চনছ আহিব পাৰে মই কোৱা না যে এইগিটা কুৱেশ্চনছ আহিব মই জাস্ট কৈছো যে এনেকুৱা ধৰণৰ কুৱেশ্চনছ আহে আৰু তোমালোকে যদিহে এইবিলাক ধৰণৰ কুৱেশ্চনছ কৰা তেতিয়া হলে কি ব্ৰেইনত তেতিয়া কনসেপ্ট বিলাক আৰু বেছি ক্লিয়াৰ হ'ব এই নিউজ কুৱেশ্চন বিলাক চাৰিটা কুৱেশ্চন দিছো এই নিউজটো ৰিলেটেড বিকজ টপিকটো বহুত ডাঙৰ ন এই নিউজটো ৰিলেটেড কুৱেশ্চনছ ইয়াৰ কাৰণে দিছো যে ব্ৰেইনষ্টৰ্মিং হয় এইবিলাক কুৱেশ্চন লিখি পেলাই কমেন্টটো তোমালোকে লিখি পেলাই জনাব পাৰা আৰু আমাৰ প্লেটফৰ্মো আছে এনসাৰ ৰাইটিংৰ কাৰণে যদি এই কুৱেশ্চন বিলাক লিখি পেলাই ইভ্যালুৱেচনো কৰিব লাগে দেন আমাৰ ডেডিকেটেড প্লেটফৰ্ম আছে ৰাইট টু উইন একাডেমিক সিভিল সাৰ্ভিস ৱেবসাইটত যোৱা তাতে ৰাইট টু উইন ডেডিকেটেড প্লেটফৰ্ম আছে তোমালোকে তাতে এনসাৰ লিখি সাবমিট কৰিব পাৰা ইভ্যালুৱেচন প্ৰসেসও ষ্টাৰ্ট হৈ যাব ওকে আৰু এইবিলাক কুৱেশ্চন যদি লিখা বহুত বেটাৰ এক্সামত মেইনছ অকল প্ৰিলিমছ ওলালে এক্সাম ক্লিয়াৰ হৈ নাযায় মেইন আলটিমেটলি মেইন হল এপিএসসি মেইনছ ক্লিয়াৰ কৰিলেহে ইন্টাৰভিউ কল পাবা আৰু প্ৰিলিমছ তো জাস্ট মেইনছৰ কাৰণে কোৱালিফাইং হে
question পঢ়িবা ঘৰত নিজে এইকেইটা questions last paper পঢ়ি লবা কেনেকুৱা related question আহে analyze the impact of mission Bosundhara 2.0 on landless families and indigenous community mission Bosundhara ওপৰত কি impact পৰে next discuss the challenges and benefit কি challenge আৰু benefit হয় মদাহী community টো ST listত include কৰাৰ পিছত এনেকুৱা ধৰণৰে questions আহে mains কেনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰে question আহে তোমালোকৰ কাৰণে ইজিকে হেকানে বনাই দিছো কোৱেশ্চন যাতে এইবিলাক প্ৰেক্টিস কৰা লিখা ৰাইট ডাউন কৰা 150 ওয়ার্ডত এইবিলাক লিখি সোৱা ট্রাই কৰি সোৱা ফার্স্ট অফ অল অলপ বেয়া হ'ব ফার্স্ট আনসার যেতে লিখবা বেয়াটো হ'বই অফ কোর্স বাট লাহে লাহে কন্টিনিউয়াস কে ডেইলি ইমপ্ৰুভমেন্ট হৈ থাকিব আৰু মই ডেইলি ইয়াতে নিউজ এনালাইসিস আনিম ডেইলি যি কোৱেশ্চন নিউজ থাকে নিউজৰ ওপৰত ৰিলেটেড পটেনশিয়াল মেইনস কোৱেশ্চনো আনিম এইবিলাক প্লিজ ট্রাই কৰিবা কোৱেশ্চন লিখাৰ কাৰণে আৰু সেইবিলাক কোৱেশ্চন আমাৰ ডেডিকেটেড পোৰ্টেল আছে তাতে পোৰ্টেল তোমালোকে সাবমিট কৰিব পাৰাবা দেন আমি ইভালুয়েশনো কৰি দিম discuss the challenges and benefit including Madahi community in the list next questions evaluate the new selection process for Anganwadi supervisors and its potential impact on worker morale and efficiency ওপৰত কি impact পৰিব হেতু ৰিলেট কৰি ফেলে questions এইবিলাক হল linking questions এনেকুৱা ধৰণৰ আহিব আমি চালো মাদাহী কমিউনিটি চালো এসটি লিষ্টত ইনক্লুড কৰাব লাগে নিউজটো গম পালো বাট সেই নিউজটোৰ ওপৰত যদি কুৱেশ্যনছ বনাই মেইনছত এনেকুৱা লেভেলত কুৱেশ্যন বনাব ওকে অংগনবাড়ী সিলেকশন প্ৰসেস চালো যদি কুৱেশ্যনছ বনাই এনেকুৱা লেভেলত কুৱেশ্যন বনাব এই কুৱেশ্যন বিলাক পঢ়াৰ লগে লগে কি হৈ যাব তোমালোকৰ ব্ৰেইনষ্টৰ্মিং ব্ৰেইনত কাম কৰিব assess the rationale behind the APDCL subsidy and its implications for financial sustainability এইখিনি হল পটেনশিয়াল মেথছ কুৱেশ্যন এনেকুৱা ধৰণৰ মেথছ কুৱেশ্যন আহে প্লিজ তোমালোকে ট্ৰাই কৰা লিখিবৰ কাৰণে নেক্সট আইলে সো মিশন বসুন্ধৰা 2.0 মিশন বসুন্ধৰাৰ বহুত ইম্পৰ্টেন্ট স্কিম হয় অসম গভৰ্ণমেন্টৰ কাৰণে হেতু ওপৰত ডেডিকেটেড অলপমান দুটা স্লাইড দি দিছো অলপ নোটস দি দিছো ৰিভাইজ কৰি লবা মিশন বসুন্ধৰা 2.0 এ ফ্ল্যাগশিপ এন্ড ল্যান্ড ৰিফৰ্ম প্ৰগ্ৰাম এটো কাৰ লগত জড়িত কুৱেশ্যনছ যদি আহে কালি প্ৰিলিমছত next 2024 মাৰ্চত যদি প্ৰিলিমছত কুৱেশ্যনছ আহে যে মিশন বসুন্ধৰা স্কিম টু কাৰ ক্ষেত্ৰত ৰিলেটেড ট্ৰাইবেল ওয়েলফেয়াৰ লগত ৰিলেটেড ল্যান্ড ৰিলেটেড ডিজিটেল লগত ৰিলেটেড কাৰ লগত ৰিলেটেড এটো ল্যান্ড ৰিফৰ্মৰ লগত ৰিলেটেড মাটিৰ ভূমিৰ ৰিফৰ্মৰ লগত ৰিলেটেড মিশন বসুন্ধৰা বসুমতি ওকে মাটি বসুমতি মাটি মাকাৰ লগত ৰিলেটেড ঠিকানা মাটিৰ লগত ৰিলেটেড মিশন বসুন্ধৰা ৰিফৰ্ম প্ৰগ্ৰাম লঞ্চ কৰিছিল আসাম গভৰ্ণমেন্ট কেতিয়া লঞ্চ কৰিছিল ডেট ইম্পৰ্টেন্ট 2022 ত লঞ্চ কৰিছিল ওকে টু এড্ৰেছ কিহৰ কাৰণে লঞ্চ কৰিছিল ল্যান্ড ডিসপিউট এইবিলাক মাটি বাৰী বিলাকৰ যে ডিসপিউট হৈ থাকে ল্যান্ড ডিসপিউট হৈ থাকে সেইবিলাকৰ কাৰণে ডিসপিউট সলভ কৰাৰ কাৰণে এই স্কিম ওলাইছিল ইমপ্ৰুভ ল্যান্ড ৰেকৰ্ডছ এণ্ড সিকিউৰ ল্যান্ড ৰাইটছ ফৰ ইন্ডিজিনিয়াছ কমিউনিটি এটো কাৰণে মিশন বসুন্ধৰা লঞ্চ কৰি আহিছিল হোম গভৰ্ণমেন্টৰ দ্বাৰা 2022 চনত মনত ৰাখিবা এটাই কিৱৰ্ড ইয়াতে ল্যান্ড ৰিফৰ্ম স্কিমছ এটো কুৱেশ্যন যদি আহে মিশন বসুন্ধৰা কাৰ লগত ৰিলেটেড ল্যান্ড ৰিফৰ্ম স্কিম ওকে এটো হল প্ৰিলিমছৰ কুৱেশ্যন আৰু মেইনছৰ কুৱেশ্যন অলৰেডি চালো আমি কেনেকুৱা ধৰণৰ মেইনছৰ কুৱেশ্যন ইম্পেক্ট নেক্সট কি ফিচাৰ্স আছে মিশন বসুন্ধৰাৰ কি ফিচাৰ্স আছে ফাৰ্স্ট ফিচাৰ্স হল সোৱা ডিজিটাইজেশ্যন আজিকালি সকলোবিলাক বস্তু কি হৈছে ডিজিটেল দুনিয়াত আমি যাই আছো ডিজিটেল কৰি আছো সকলোবিলাক বস্তু কাষ্ট সাৰ্টিফিকেটৰে হওক বা মাটিৰ ক্ষেত্ৰতে হওক আগতে মাটি যাই ফেলে চাব লাগিছিল আজিকালি অনলাইন ৱেবছাইটত ল্যান্ড ৰেকৰ্ড মাতিলে তোমালোকৰ মাটি কাৰ নামত আছে গোটেইখিনি ডিটেইলছ আহি যায় কিহৰ কাৰণে হৈছে এইবিলাক স্কিমৰ কাৰণে হৈছে ডিজিটেলাইজেশ্যন ষ্ট্ৰিমলাইনিং এণ্ড ডিজিটাইনিং ল্যান্ড ৰেকৰ্ডছ টু এনশিওৰ কিহৰ কাৰণে ডিজিটেল কৰিছে ট্ৰান্সপাৰেন্সি এণ্ড এক্সেসিবিলিটিৰ কাৰণে ডিজিটেল কৰা হৈছে ফাৰ্স্ট কি ফিচাৰ্স আছে ডিজিটেলাইজেশ্যন যদি কুৱেশ্যনছ আহে মেইনছত মিশন বসুন্ধৰাৰ ওপৰত ডিটেইলছত লিখিব দিয়ে ফাৰ্স্ট ইন্ট্ৰোডাকচন কি লিখিবা হোৱাট ইজ মিশন বসুন্ধৰা অলৰেডি চালো এটো হল ইন্ট্ৰোডাকচন নেক্সট ফিচাৰ্ছৰ ওপৰত যদি কুৱেশ্যন লিখিব দিয়ে এখানে চোৱা টপিক হিচাপে হেডলাইন এইবিলাক হল হেডলাইন এটো হল এটা হেডলাইন ডিজিটাইজেশ্যন ডিসপিউট ৰিজলিউশন এইবিলাক হল কি হেডলাইন দি দিছো exclusively for mains লিখিবা ফার্স্ট ট্র্যাক রিজলিউশন এজ এ ডিসপিউট হৈ থাকে মাটি বাৰী ক্ষেত্ৰত এই ডিসপিউট ৰিজলিউশন ডিসপিউট বিলাক ঠিক কৰাৰ কাৰণে এই স্কিমটো ওলাইছে ডিসপিউট ল্যান্ড ডিসপিউট থ্ৰু ভেৰিয়াছ মেকানিজমছ লাইক কি ৰাজ আদালত এণ্ড অনলাইন পোৰ্টেল ওকে ৰাজ আদালত আৰু অনলাইন পোৰ্টেলৰ দ্বাৰা এই ল্যান্ড ডিসপিউট বিলাক সলভ কৰা হ'ব নেক্সট কি ফিচাৰ্স আছে সোৱা ল্যান্ড সেটেলমেন্ট ফিচাৰ্স আছে নেক্সট Land settlements next keyword conferring ownership rights to various categories ownership right দিব কাক দিব government khas and selling surplus land settling land for landless and disadvantaged group land selling means কি সোয়া
সাপোজ এটা পাৰ্টিকুলাৰ এৰিয়া ওকে এটা পাৰ্টিকুলাৰ এৰিয়া বহুত বিলাক মাটি থাকে যদি এজন মানুহে বহুতখিনি মাটি তেওঁৰ নিজৰ এজন মানুহৰ আন্ডাৰতে থাকে তেতিয়া হলে সেই বাকি বিলাক মানুহ যে আছে বাকি বিলাক মানুহৰ কি মাটি নাপাব এজন মানুহৰ সাপোজ 100 বিঘা মাটি আছে 100 বিঘা মাটি এখন গাঁৱত এজন মানুহৰে যদি থাকে বাকি বিলাক মানুহৰ কি হ'ব এই কাৰণে এটা ল্যান্ড ৰিফৰ্ম কৰিছিল তাৰ আন্ডাৰত ল্যান্ড সিলিং কৰিছিল ল্যান্ড সিলিং মানে কাটি দিয়া সিলিং দিয়া মিন্স কি এই যে এজন মানুহে গুটেখিনি মাটি অকুপাই কৰিব নোৱাৰিব সেই মাটিখিনি ল্যান্ডলেস যিখিনি যাৰ মাটি না তেওঁলোকৰ মাজত ভগাই দিব লাগিব ওকে যদি আমি হিষ্ট্ৰী লগত কানেকচন কৰো এটো কালত ভূদান গ্ৰামদান মুভমেন্টৰ লগত কানেকচন লিংক কৰিব পাৰো এইবিলাক ল্যান্ড ৰিফৰ্মৰ লগত লিংক কৰিব পাৰো ওকে এটো কোৱা হয় ল্যান্ড সিলিং ওকে এজন মানুহে এটা এমাউন্ট এটা লিমিটৰ ওপৰত মাটি তেওঁ এজন মানুহৰ গুটেখিনি মাটি হ'ব নোৱাৰিব এটো কোৱা হয় ল্যান্ড সিলিং Government can selling surplus settling land for key landless and disadvantaged group of land dia hobo occupancy tenants granting ownership dia hobo kak existing tenants junjon hitiok ase teo ownership dia hobo hai mati hini transfer annual patta land resolving issues related to land transfer hei bilak issues resolve kora hobo indigenous special cultivators and tribal communities recognition customary land rights next key features ase swa online services providing key online access to various lands related services like land patta application mutation cases payment of land revenue ebla sate online ote he hoy jay hikane machine dhora ulaisile it will flagship scheme ebla asle features next etia link kenekwa ka korim ei je news to salu ami ei news to logot ete link APCCSC logot link keneke korim ami link enekwa korim sa First case land reform asile no land reform analyze the program's impact on land distribution poverty elevation and tribal welfare land reform lot eneko ami link korim ki kori ami ki analyze koribo lagibo program impact ki o impact korise land reform to korar bisot land distribution poverty and elevation and tribal welfare opor ki impact korise ekhini bhaba brainstorm kora comment likha ki impact korise land reform korar khetrot tribal welfare khetrot poverty elevation khetrot ki impact korise brainstorm kini comment down kora tomalake next development administration discuss the role of technology means ki online ahi gol na gote bilak process ki hoy gol online digital hoy gol digital allo ki hol technology ahile discuss the role of technology and citizen participation in improving land governance landor khetrot jikhini citizens e participate kore okay in land governance next social justice consider the program's contribution to addressing historical land rights injustice faced by indigenous communities এই হিস্ট্রি জেনেকুৱা কা ফেস কৰিছিলে ল্যান্ড নাসিস পোৱা নাছিলে এজন মানুহে গুটে বিলাক ল্যান্ড অকুপাই কৰি লৈছিলে বাকি বিলাক হেকনে ল্যান্ড নাছিলে ল্যান্ডলেস লেবার হৈ গৈছিলে সেই বিলাকৰ কাৰণে কি আছিল ল্যান্ড সিলিং এক্ট আনে ল্যান্ড ৰিফৰ্ম কৰিলে ভূদান গ্ৰামদান মুভমেন্ট আনলে সেই বিলাক যে হিস্টৰিকেল ইনজাস্টিস হৈছিল সেইটো ৰোধ কৰাৰ কাৰণে কি হল সোশ্যাল জাস্টিসৰ কাৰণে এই বিলাক ৰিফৰ্ম কৰিলে next aile good governance or evaluate effectiveness of the program in terms of transparency accountability and reducing corruption online korar khetrot ki hol corruption noy agoto offline ছিল offline khetrot ekene bahut beshi corruption hoy jake poisa jar phale poisa beshi thaki tar phale gusi jay land okay but eta ki hol সকল digitalization tar phale ki hoy gol corruption decrease hoy gol ekhine ki linking statement কেনেকৈ আমি এপিসিসিএসি লগ লিংক কৰিব পাৰো নেক্সট আইলে সোৱা এনক্ৰোচমেন্ট থ্ৰেটেন্স এক্সিস্টেন্স অফ হিস্টৰিকেল মুমাই কটা গড় লাষ্টতে যে মুমাই গড় কাটিছিল দেখতকৈ মুমাই ডাঙৰ নহয় বুলি পেলা যে গড় কাটিছিল মুমাই গড় বনাইছিল হেতুৰ ওপৰত এটা নিউজ আছে কি নিউজ যে এই মুমাই কটা গড় বিলাক দেখিছে না এই গড় বিলাকত কি এনক্ৰোচমেন্ট আছে ল্যান্ড কৰা খনিয়া হৈ আছে তাৰ ফলত এটো নিউজ আছে আমি নিউজটো চালো এটো নিউজ পেপাৰ কাটিং এটা নিউজটোৰ ভিতৰত কি আছে গুটেখিনি চাম আমি নিউজটো জাস্ট কম পালো যে মুমাই কটা গড়ৰ ভিতৰত কি আছে ল্যান্ড এনক্ৰোচমেন্ট হৈ আছে potential কি কোৱেশ্চন চাইব পাৰে যে মুমাই কটা গড় কাৰ লগত ৰিলেটেড কোনটো ব্যাটলৰ ক্ষেত্ৰত ৰিলেটেড কি এনক্ৰোচমেন্ট হয় কি আছে গুটেখিনি ডিটেইলছ ব্যাকগ্ৰাউণ্ড ডিটেইলছ যিখিনি প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট মেইনছৰ কাৰণে ইম্পৰ্টেন্ট ইন ডিসকাস কৰিম কনটেক্সট কি সোৱা মুমাই কটা গড় কনটেক্সট সিলেবাস কাৰ লগত ৰিলেটেড জিএস পেপাৰ 1 বিকজ কি জিএস পেপাৰ 1 কি আছে হিষ্ট্ৰী জিএস পেপাৰ 3 কি আছে এইবিলাক ecology
ইকোলজি ক'ত আছে জিএছ পেপাৰ 3 আছে ইণ্ডিয়ান হিষ্ট্ৰী কালচাৰ এণ্ড হেৰিটেজ এণ্ড কনজাৰভেশ্যন চেলেঞ্জেছ কনজাৰভেশ্যন ক'ত আছে ইকোলজিত আছে ইকোলজি কোনখন পেপাৰ জিএছ 3 হিষ্ট্ৰী জিএছ পেপাৰ 1 হিষ্টৰিকেল সিগনিফিকেন্স কি আছে এই মোমাইকটা গড় হিষ্টৰিকেল সিগনিফিকেন্স কি আছে এটা ইম্পৰ্টেন্ট এই স্লাইডখন এটা বস্তু মনত ৰাখিবা এইটো হ'ল বেটল অফ সৰাইঘাট 1671 question চাই যাব পাৰ এই ডেট ইম্পৰ্টেন্ট 1671 বেটল অফ সৰাইঘাট এই স্লাইডৰ এইটো এটা ইম্পৰ্টেন্ট পাৰ্ট অফ লাৰ্জাৰ 17th century আহোম ফৰ্টিফিকেশন এগেইনষ্ট কাৰ মোগলৰ ক্ষেত্ৰত মোগলক বাধা দিবলৈ কি বনাইছিল গড় বনাইছিল এই গড়টো কোৱা হয় মোমাইকটা গড় ওকে এইখিনি হিষ্টৰিকেল সিগনিফিকেন্স মোগলক বাধা দিবলৈ 17th century আহোমে ফৰ্টিফাই কৰিছিল কি এগেইনষ্ট মোগল মোমাইকটা গড় এই গড় বনাইছিল played a crucial role in the pivotal battle of Saraighat 1671 date মনত ৰাখিবা battle of Saraighat leading to the Mughal decisive defeat Mughal হৰাই দিছিল এই গড়টোৰ কাৰণে গড়টোৰ ফল কি হ'ল মুঘল বিলাক আহিব নোৱাৰিলে তেওঁলোকক বাধা দিলে তাৰ ফলত তেওঁলোক হাৰি গ'ল embodies Assamese military powers resilience and resistance against imperial forces এখানে historical importance মোমাইকটা গড়ৰ ওপৰত next current threats কি থ্ৰেটস হাই আছে এই মোমাইকটা গড়ৰ লগত ৰিলেটেড নিউজটো কিহৰ কাৰণে আছে নিউজটো আলটিমেটলি কিয় ল্যান্ড এনক্ৰোচমেন্ট থ্ৰেটে এটা ন কৰা খনি হৈ আছে তাতে মোমাইকটা গড়ৰ ফালে এটো হল নিউজ কি থ্ৰেট হৈ আছে আজিকালি কারেন্ট থ্ৰেট কি আছে তাতে ওয়াইড স্প্রেড এনক্ৰোচমেন্ট এন্ড ডিগ্ৰেডেশন ডিউ টু কাৰ ফলত হৈছে কি ৰিজন কি ল্যান্ড গ্ৰাবলিং এন্ড ইলিগেল কনস্ট্ৰাকশন এক্টিভিটিজ ইলিগেল কনস্ট্ৰাকশন আছে যিহকে পাই তিহকে স্যাম মাইনিং হৈ আছে ল্যান্ড মাইনিং হৈ আছে ভূ মাফিয়া ইলিগেল কনস্ট্ৰাকশন হৈ আছে মাইনিং হৈ আছে যাৰ ফলত কি হৈছে এবিলাক ল্যান্ড এনক্ৰোচমেন্ট হৈ আছে গৰা খহনি হৈ আছে ল্যান্ড গ্ৰাবলিং এন্ড ইলিগেল কনস্ট্ৰাকশন ৰিজন কি এই যে হৈ আছে ওয়াইড স্প্রেড এনক্ৰোচমেন্ট এন্ড ডিগ্ৰেড যে হৈ আছে তাৰ ফলত ৰিজন হল এইগিটা ল্যান্ড গ্ৰাবলিং ইলিগেল কনস্ট্ৰাকশন সেকেন্ড পয়েন্ট ল্যাক অফ প্ৰপাৰ মেইনটেনেন্স এন্ড প্ৰটেকশন বাই অথৰিটিজ মেইনটেনেন্সে কৰা নাই সেই দিনতে 1671 কেতিয়া হল বেটল অফ সৰাইঘাট এই দিনতে বনাইছিল বাট এতিয়ালৈকে কি হোৱা নাই মেইনটেনেন্স প্ৰপাৰ ভালকে হোৱা নাই যাৰ ফলত কি হৈছে ল্যান্ড এনক্ৰোচমেন্ট দিনক দিনে বাঢ়ি যাই আছে প্ৰপাৰ ল্যাক অফ প্ৰপাৰ মেইনটেনেন্স এন্ড প্ৰটেকশন পাব্লিক এপেথি এন্ড আনএৱেৰনেস মানুহবিলাকে গমে পোৱা নাই আজি নিউজত আহিল সো মানুহে গম পালে যে মোমাইকটা গড়টো এনেকুৱা অৱস্থা হৈ আছে যদি এইটো নিউজত নাহিলে হয় মানুহৰ আইডিয়া নে গমে পোৱা নাই ওকে হেকাৰে নিউজ পেপাৰ নট অনলি এপিএসসি বা ইউপিএসসিৰ কাৰণে ৰিলেটেড জনসাধাৰণ এটা এৱাৰনেস জনোৱাৰ কাৰণেও নিউজ পেপাৰ ৰিলেটেড ওকে জাস্ট এই ভিডিওটো যোনে এপিএসসি প্ৰিপাৰেচন কৰাও নাই তেওঁলোকেও যদি শুনে ন তেওঁলোকৰ কাৰণে এটি এৱাৰনেস আহিব যে মোমাইকটা গড়ত এনেকুৱা হৈ আছে আমি সেইটো বচাব লাগে আৰু বচাব লগাটো নেশনাল ইম্পৰ্টেন্স বচাব লগাটো কাৰ লগত আমি লিংক কৰিব পাৰো ফান্ডামেন্টাল ডিউটিজ ইন্ডিয়ান কনস্টিটিউশন কি আছে ফান্ডামেন্টাল ডিউটি আৰ্টিকল 51 কি এ ওকে 51 কি আছে ফান্ডামেন্টাল ডিউটিত আছে যে আমি পাব্লিক প্ৰপাৰ্টিজ ড্যামেজ হোৱাৰ পৰা আমি বচাব পাৰো নেক্সট কনসিকুৱেন্স অফ নেগলেক্ট এই যে নেগলেক্ট কৰি আছে এইবিলাক যে একো কৰা নাই মেইনটেনেন্স কৰা নাই তাৰ ফলত কি কনসিকুৱেন্স হ'ব পাৰে নেগলেক্ট কৰা প্ৰপাৰ মেইনটেনেন্স প্ৰপাৰ সিকিউৰিটি দিয়া নাই প্ৰটেকশন কৰা নাই কি তাৰ ফলত কি হ'ব পাৰে কনসিকুৱেন্স কি হ'ব পাৰে লছ অফ ভাইটাল সিম্বল অফ আসামিজ আইডেন্টিটি এন্ড কালচাৰেল হেৰিটেজ এবিলিটি আমাৰ অসমৰ এটা জাতীয় সংস্কৃতি ন মোমাইকটা গড় এটা সংস্কৃতি আমাৰ অসমৰ জাতীয় সংস্কৃতি এইবিলাক যদি কালি ধ্বংস হৈ যায় আমাৰ দেশৰ সংস্কৃতিটোৱে নোহোৱা হৈ যাব লস অফ কি হৈ যাব আমাৰ আসামিজ আইডেন্টিটি এন্ড কালচাৰেল হেৰিটেজৰ ওপৰত ইম্প্যাক্ট পৰে নেগেটিভ ইম্প্যাক্ট ইৰোশন অফ হিষ্টৰিকেল আন্ডাৰষ্টেণ্ডিং এন্ড কানেকশন টু দা পাষ্টৰ লগত যে বেটল অফ সৰাইঘাটৰ কাৰণে যে গড় বনাইছিলে যে যদি গড়টোহে নোহোৱা হৈ থাকে তেওঁলোক মানুহ ক'ব নোৱাৰিব যে বেটল অফ সৰাইঘাটত এনেকুৱা লাচিতে মোমাইকৰ গল কাটিবলৈ এনেকুৱা ৰাতাৰাতিতে গড় বনাইছিল এই গড়ে নাই যদি ষ্টৰীটো শুনাই কি লাভ হ'ব ওকে পটেনশিয়াল ড্যামেজ টুৰিজম এন্ড ইকোনমিক পটেনশিয়াল এইটো লাইন বহুত ইম্পৰ্টেন্ট যে হেতু এটা টুৰিষ্ট স্পট ওকে যদি হে টুৰিষ্টে নাহে টুৰিষ্টে যদি হেতু স্পটে নাথাকে টুৰিষ্ট নাহিলে কি হ'ব ইকোনমিক গ্ৰোথ আমাৰ ডিক্ৰিজ হৈ যাব টুৰিজমে কি আনে ইকোনমিক গ্ৰোথ আনে ওকে এখানে কোৱা আছে ড্যামেজ কাৰ ড্যামেজ হ'ব টুৰিজমৰ ক্ষেত্ৰত ড্যামেজ হ'ব নেক্সট ইকোনমিক পটেনশিয়াল কি হ'ব ডিক্ৰিজ হ'ব ডাউনগ্ৰেডেড হ'ব এইবিলাক কি হ'ব কনসিকুৱেন্সেস যদি এই মোমাইকটা গড়ত ভালকে প্ৰটেকশন নকৰে
Urgency for action কি লব লাগে way forward কি হ'ব immediate intervention needed to prevent irreversible damage and loss of heritage immediate intervention কৰিব লাগে এতিয়া নিউজত আহিলে প্লিজ এতিয়াতো এটলিষ্ট প্ৰটেকশ্যন কৰক এতিয়াতো এটলিষ্ট সেফটি দিয়ক গভৰ্ণমেণ্টে ইন্টাৰভেনশ্যন কৰক যে সেইটো যাতে হেৰিটেজ হৈ থাকে সেইটো গভৰ্ণমেণ্টৰ ইন্টাৰভেনশ্যন লাগিব Government must prioritize protection and restoration of Mumaikota Gore. Public awareness and participation crucial for long-term preservation. Public help koribo lagbo ji etu amar fundamental duty article 51A fundamental duty etu kana public awareness lage aru public participation o lage next ei topic tur upor ki mains or questions hobo pare brainstorming korba please mains or question bilak likhiba আমাৰ নিজা ডেডিকেটেড পোৰ্টাল আছে ৰাইট টু উইন তাতে মেইনছৰ কোৱেশ্চন বিলাক তোমালোকে সাবমিট কৰিব পাৰিবা যদি ইভালুৱেচন কৰিব লাগে ৰাইট টু উইনত এক্সেছ কৰিব লবা তোমালোকে আৰু এইবিলাক কোৱেশ্চন প্লিজ ঘৰত যাই পেলাই লিখিবা 150 ৱৰ্ড 250 ৱৰ্ডত ব্ৰিফলি মেনশন দা বেটল অফ সৰাঘাট এণ্ড ইটস ইম্পেক্ট অন আসাম হিষ্ট্ৰী কি ইম্পেক্ট হ'ব পাৰে বেটল অফ সৰাঘাটৰ ওপৰত সেইটো মেনশন কৰিব দিছিলে কোৱেশ্চনছত প্লিজ ৰাইট ডাউন কোৱেশ্চনছ এনসাৰ লিখিবা তোমালোকে মোক দেখাবা এনসাৰ লিখি এইবিলাক এনসাৰ লিখাৰ কি হ'ব এনসাৰ দিম আমি অকল ডেইলি নিউজ এনালাইসিসে নহয় ডেইলি নিউজ এনালাইসিসৰ লগতে প্ৰিলিমছত কি কোৱেশ্চনছ আহে মেইনছত কি কোৱেশ্চনছ আহে এনসাৰ ৰাইটিং প্ৰগ্ৰাম এমসিকিউ এনালাইসিস সকলোখিনি কমপ্লিট ইনক্লুসিভ এটা পেকেজ হৈ আছে ইয়াতে নট অনলি এনালাইসিস এমসিকিউ প্ৰেক্টিসও কৰাম পিছলৈকে নেক্সট মেইনছৰ কাৰণে তোমালোকৰ এনসাৰ ৰাইটিংও কৰা হৈ আছে এই টপিকটো অকল জানিলেই নহব এই টপিকটোৰ ওপৰত যদি কোৱেশ্চনছ আহে এই কোৱেশ্চনটো কেনেকৈ আমি বহিত কপিত ৰিফ্লেক্ট কৰিম তেতিয়াহে মাৰ্কছ দিলেহে মেইনছ কোৱালিফাই হ'ব ওকে Discuss the challenges land acquisition and land encroachment faced by heritage site. Mention other historical monuments in Assam facing similar threat and discuss the role of civil society in preservation efforts. Civil society what is GS paper 2 governance আছে. Next number 4. So ISRO hellas 2024 with satellite to study the black hole in space. Black hole special GS black hole study কৰাৰ কাৰণে ISRO কি বনাইছে এটা প্ৰগ্ৰাম লঞ্চ কৰিছে কি প্ৰগ্ৰাম আমি চাম এটা কি প্ৰগ্ৰাম এটো হল নিউজপেপাৰ কাটিং নিউজপেপাৰটো ইয়াৰ পৰা চাই লবা নেক্সট কনটেক্সট হোৱা ইষ্টৰ XPO SAT এটো এটা লঞ্চ কৰিছে এটো নতুন মিশন এটা ফুল ফৰ্ম সামে মেবি এক্সপোজ SAT ফুল ফৰ্ম কি হ'ব এ মাইলস্টোন ইন এক্সট্ৰা এস্ট্ৰোনমি কিহৰ কাৰণে লঞ্চ কৰিছে এক্সট্ৰা এস্ট্ৰোনমিৰ কাৰণে এটো ফিল্মছত আহিব পাৰে দে এটো কোৱেশ্চন যে এই যোনটো মিশন লঞ্চ কৰিছে কিহৰ লগত extra astronomical লগত related syllabus কি GS3 science and technology space research India space achievement dedicated আছে তোমাৰ লগত তাতে কি পইণ্টস কি পইণ্ট আছে এই যে নিউজটো চালা আমি নিউজৰ ভিতৰত কি পইণ্টস আছে এইখিনি ধুনীয়াকৈ নোটস দিয়া আছে প্ৰিলিমছৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট আপকামিং প্ৰিলিমছৰ কাৰণে বিকজ ইষ্ট্ৰো ডাইৰেক্টলি কোৱেশ্চনছ আহি যায় চন্দ্ৰায়ন সবে জানে বাট এইবিলাক মিশন কি হয় অলপমান কমকৈ হাইলাইট হয় যাৰ ফল এইবিলাক টপিকৰ প্ৰায় কোৱেশ্চনছ আৰু চান্সেছটো বেছি থাকে সাকসেসফুল লঞ্চ ইসরো লঞ্চ ফার্স্ট এক্স-রে polarimeter satellite XPOSAT এক্স-রে polarimeter satellite এইটো হল ফুল ফর্ম XPOSAT যদি ফুল ফর্ম আহে ফুল ফর্ম সাধাৰণতে নাহে জানি থোৱা ভাল এক্স-রে polarimeter satellite in the PSLV কোনটো ৰকেটত থৈ দি পছাইছে PSLV not GSLV questions কত আহিব লাগে মই কৈ আছো rocket signify a major advancement in India space research questions আহিব পাৰে কি মিশনটোৰ নাম কি খুদিব পাৰে যে XPOSAT X-ray polarimeter satellite মিশনটো কোনে লঞ্চ কৰিছিল ইসরো নাসা জাক্সা SpaceX কোনে লঞ্চ কৰিছিল ইসরো সেকেন্ড এই মিশনটোৰ কাৰণে কোনটো ৰকেট ইউজ কৰা হৈছে PSLV C58 ৰকেট ইউজ কৰা হৈছে not GSLV okay questions কি দিব GSLV দিব GSLV নহয় PSLV হে unique mission unique কিয় XPOSAT will study the polarization of X-ray emitted by black hole is the X-ray emitted কৰে হেতু এই মিশনটো স্টাডি কৰিব হেতু কাৰণে হল এটো এটা ইউনিক মিশন নাম কম্পালা স্যাটেলাইটৰ লঞ্চ ভেহিকল কম্পালা PSLV C58 ওকে কিহৰ কাৰণে এটো স্টাডি কৰিছে কিহৰ কাৰণে মিশনটো লঞ্চ কৰিছে এটোৰ ওপৰতো প্ৰিলিমছৰ কোৱেশ্চন হবে কিহৰ কাৰণে লঞ্চ কৰিছে polarization X-ray emitted by black hole আছে X-ray বিলাক emitted কৰি আছে হেবিলাক স্টাডি কৰিবৰ কাৰণে এই মিশনটো লঞ্চ কৰা হৈছে and other celestial objects offering new insights into the behavioral and environment global significance global উপৰত এই মিশনটো significance কি হ'ব XPOSAT make India second nation after the USA to embark the such a pioneering X-ray polarimetry mission
joining NASA's IXPE launch in 2021. আমি ইন্ডিয়া সেকেন্ডত গলো এই মিশনটো থ্রু দি আমি ইন্ডিয়া গ্লোবেলত ইন্ডিয়াৰ ৰেংক সেকেন্ড নট ফাৰ্ষ্ট নট থাৰ্ড ওকে ৰেংক মনত ৰাখিবা কিমান নম্বৰ গলো আমি সেকেন্ডত গলো এই মিশনটো লঞ্চ কৰাৰ ক্ষেত্ৰত ফাৰ্ষ্ট কোনে লঞ্চ কৰিছিলে নাসাই লঞ্চ কৰিছিলে নাসাৰ মিশনটোৰ নাম কি আছিল IXPE কেতিয়া লঞ্চ কৰিছিলে 2021ত এই গোটেইখিনি ফ্যাক্চুৱেল ইনফৰমেশন আপকামিং প্লেমছৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ প্লিজ ৰিভাইজ কৰি ল'বা Next, women power. Kyo women power বুলি কৈছে যে one of the payloads on board XPO set was built by a team of women scientists, highlighting ISRO's commitment to diversity and inclusion in the space sector. এই যে এটা কম্পোনেন্ট তাতে এজন উইমেনও বনাইছে সেইকাৰণে উইমেন এম্পাৱাৰমেন্ট উইমেন পাৱাৰ বুলি কৈছে scientific value কি আছে This complements existing Indian astronomical mission focused on imaging and time domain studies, adding crucial dimension on X-ray research and benefiting the global science community. Kuttehini prelims related relation. Ekdom factual info. Please revise. Questions are chances bahut ase. Mission to ki hoy? Kone launch korisile? Konto rocket through di launch korili? Kiyo unique mission? Ki study koro black hole X-ray emission study koribo women empowerment or karone important global significance ISRO second gosi gol দ্বিতীয় জন হল ISRO যে এই মিশন তো লঞ্চ কৰিছিল ফার্স্ট কোনে লঞ্চ কৰিছিল নাসাৰ মিশন তো আকৌ কি আছিল IXP কেতিয়া লঞ্চ কৰিছিল 2021ত গোটেইখিনি ইম্পৰ্টেন্ট ওকে নেক্সট এই টপিকটোৰ ওপৰত মেইনছৰ ওপৰত কি কোৱেশ্চন আহিব আমি চালো প্ৰিলিমছৰ ক্ষেত্ৰত গোটেইখিনি চালো ফ্যাক্চুৱেল ইনফৰমেশন ওকে সেইকাৰণে মই কৈছো যে এই নিউজ এনালাইসিসটো অনলি প্ৰিলিমছ অনলি গোটেই নিউজ অকল নিউজটো আমি নাচাও যে নিউজৰ পৰা ব্যাকগ্ৰাউণ্ড কি আছে প্ৰিলিমছৰ ক্ষেত্ৰত কেনেকুৱাকে কোৱেশ্চনছ আহে মেইনছৰ ক্ষেত্ৰত কেনেকৈ কোৱেশ্চনছ আহে গোটেইখিনি ডিটেইলছ ডিসকাশন আছে সেইকাৰণে প্লিজ ডেইলি চাবা লাইক সাবস্ক্ৰাইব শেয়াৰ কৰিবা যোনবিলাক এক্সপেৰিয়েন্স আছে তেওঁলোকৰ লগত যাতে তেওঁলোকে এই বেনিফিটটো পায় এটো এটা ফ্ৰী সাৰ্ভিস হয় তেল সকলোৱে যাতে বেনিফিট পায় হেতু কাৰণে এই প্ৰগ্ৰামটো লঞ্চ কৰা হৈছে একাডেমি অফ সিভিল সাৰ্ভিস তৰফৰ পৰা ওকে নেক্সট কি মেইনছ কোৱেশ্চন আহিব পাৰে mention the concept of extrapolation and its significance আহিব পাৰে খুদিব পাৰে challenges খুদিব পাৰে এই মিশন তো লঞ্চ কৰাৰ ক্ষেত্ৰত কি challenges আহিছে টেকনলজি এডভান্সমেন্টৰ ক্ষেত্ৰত নেক্সট এপ্লিকেশন কি হ'ব পাৰে এই মিশনটোৰ ক্ষেত্ৰত এইবাৰো মেইনছত তোমালোকে চোৱা এটা কোৱেশ্চনছ আহিলে ইষ্টৰ ক্ষেত্ৰত ইষ্টৰ এটা স্পেচ মিশনৰ ক্ষেত্ৰত মেইনছত কোৱেশ্চনছ আহিলে প্ৰিলিমছতো আহিলে তো আপকামিং নেক্সট প্ৰিলিমছ মেইনছত আহি যাব পাৰে এনেকুৱা কোৱেশ্চন compare কৰিব আছে exposed with other national extraordinary nation like Chandra and Suzaku mention the broader concept of India's space program and its contribution scientists limited next last topic on news ki ase new criminal justice laws are anticipating etu eta critical ei jonto etu hole eta editorial or news thik ase ei editorial news to ki kose critical analysis dia ase je ji tinikhon bill ji replace korise তারপর ক্রিটিক্যাল অ্যানালাইসিস আর ক্রিটিক্যাল অ্যানালাইসিস কোর কম্পোনেন্ট ক্রিটিক্যাল অ্যানালাইসিস মেইনসর কম্পোনেন্ট মেইনসর অ্যানসারতে প্রিন্সিপাল লিখা রাখে ক্রিটিক্যাল অ্যানালাইসিস তার মিন্স কি এই টপিকটোর পজিটিভ নেগেটিভ দুটা লিখিব লাগে আর এই টপিকটো এক্সক্লুসিভলি ইম্পর্টেন্ট ফর মেইনস ওকে প্রিলিমসর ক্ষেত্ৰত এই স্লাইডখন ইম্পর্টেন্ট কার কথা প্রিলিমসর ক্ষেত্ৰত ওকে এই যে তিনখন নতুন নিউ বিল ওকে নতুন বিল কেখন রিপ্লেস করা আছে কি নতুন বিল নাম্বার 1 ইন্ডিয়ান পেনাল কোড IPC 1860 ইন্ডিয়ান পেনাল কোড ব্রিটিশ বনাছিল 1860 টাইমত ইন্ডিয়ান পেনাল কোড IPC সেকশন বুলি যে IPC সেকশন 1 IPC সেকশন 2 এইখন হল ইন্ডিয়ান পেনাল কোড IPC কাৰ লগত ৰিপ্লেস কৰিছে ভাৰতীয় ন্যায় সংহিতা বিল 2023 এটো ৰিপ্লেস কৰিছে এই স্লাইডখন প্ৰিলিমছ ৰিলেটেড কোনটো কাৰ লগত ৰিপ্লেস কৰিছে কোৱেশ্চনছ ফ্যাক্চুৱেলছ আই যাব পাৰে প্লিজ মনত ৰাখিবা আইপিসি কাৰ্লত ৰিপ্লেস কৰিছে ভাৰতীয় ন্যায় সংহিতা বিল 2023 সিআরপিসি কোড অফ ক্রিমিনাল প্ৰচিডিউৰ সিআরপিসি 1973 কাৰ্লত ৰিপ্লেস কৰিছে ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023 লগত আৰু ইণ্ডিয়ান এভিডেন্স এক্ট 1872 কাৰ্লত ৰিপ্লেস কৰিছে ভাৰতীয় সাক্ষ্য বিল 2023 এইটো লগত এই তিনিখন বিল ৰিপ্লেস কৰিছে এই তিনিখন বিল কি আছিল ব্ৰিটিছে বনোৱা বিল আছিল আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে নাও প্ৰেজেন্ট ডে চলি আছে কারেন্ট ইস্যুস হয় পার্লামেন্টত একসেপ্ট করলে এই তিনিখন বিল রিপ্লেস করলে এই তিনিখন বিলৰ লগত কোনখন কাৰ্লত ৰিপ্লেস কৰিছিলে প্লিজ ভালকে এইখিনি প্ৰিলিমছ কৈছো দে এইখিনি হল প্ৰিলিমছ ৰিলেটেড কোৱেশ্চনছ ইয়াৰ পৰা আহিব প্ৰিলিমছ ৰিলেটেড নেক্সট আমি সব মেইনছ ৰিলেটেড কেনেকুৱাকে আহে কি এই যোনটো আৰ্টিকল আছে এডিটোৰিয়েলছ ওকে এই যোনটো এডিটোৰিয়েলছৰ ভিতৰত কিছুমান কনসেপ্ট কিছুমান ওয়ার্ড দিয়া আছে সেই ওয়ার্ড বিলাক মই ইয়াতে ভাঙনি কৰি দিছো সেই বিলাক ওয়ার্ড বিলাকৰ মিনিং কি সব বহুত
ডিটেইলছত দিয়া হৈছে সেইকাৰণে এই ৱৰ্ডবিলাকো এক্সক্লুসিভলি ভাঙি দিছো ৱৰ্ডবিলাকৰ মিনিংবিলাকো লিখি দিছো যাতে তোমালোকে এডিটৰিয়েল আৰু পঢ়ি পেলাই নোটছ বনাব নালাগে নোটছ ৰেডিমেড নোটছ দি আছো জাষ্ট তোমালোকে এটাই কাম ৰিভাইজ কৰিব লাগে প্লিজ যদি ইনিচিয়েটিভ ভাল পাইছা প্লিজ লাইক और दिबा लाभ रेट দি থাকিবা ওকে নেক্সট কি কনসেপ্ট আছে সোয়া ড্রাকোনিয়ান লেজিসলেশন হোয়াট ইজ মিনিং বাই ড্রাকোনিয়ান লেজিসলেশন হার্স এন্ড রিপ্রেসিভ লর কথা কৈছে ব্রিটিশে বনাইছিল ড্রাকোনিয়ান লেজিসলেশন তেলকে এই ড্রাকোনিয়ান লেজিসলেশন মিনিং টু কি হার্স এন্ড রিপ্রেসিভ ল এই যে ওয়ার্ড ব্ল্যাক দিয়া আছে হাইলাইট করা এই ওয়ার্ড ব্ল্যাক কোট আছে এডিটোরিয়ালত আছে তোমালোকৰ পেপাৰৰ নিউজ পেপাৰ এডিটোৰিয়ালৰ পৰা কাট কৰি মই ওয়ার্ড ব্ল্যাকৰ মিনিং ব্ল্যাক দেখি দিছো ক্লিপছত কোৱেশ্চন কেতিয়াবা আহি যাব পাৰে যে ড্রাকোনিয়ান লেজিসলেশনৰ মিনিং টু কি তার মিনিং হল হার্স এন্ড রিপ্রেসিভ লস ধরব নোৱাৰে আজিকালি বিকজ আজিকালি এপিএসসি বহুত এডভান্স হৈ গুছি গৈছে ইউপিএসসি লেভেল গুছি পাইছে এইকাৰণে এইবিলাক ওয়ার্ড বিলাকৰ মিনিং বিলাকো মনত ৰখাটো অতি গুৰুত্বপূৰ্ণ কলোনিয়াল ভাৰ্চেছ ইন্ডিজিনিয়াছ ল মিন্স কম্পেয়াৰ কালত কৈছে কলোনিয়াল মিন্স কি প্ৰি ইন্ডিপেন্ডেন্স আৰু ইন্ডিজিনিয়াছ লস মিন্স কি পোষ্ট ইন্ডিপেন্ডেন্স 1947 আগৰ আৰু 1947 পিছৰ ল কম্পেয়াৰ কৰিছে judicial interpretation impact of judicial on legal framework human right protection কৰিছে কি fundamental right আমাৰ protection কৰি আছে CRPC IPC এইবিলাকে ক'ত ইম্পেক্ট কৰে fundamental right article 12 to কিমান 36 next freedom of speech and expression article 1918 কাৰ লগত ডিসকাশন কৰা আছে freedom of speech and expression কথা কোৱা আছে তাত সেই freedom of speech আৰু তাৰ লিমিটেশন কথা কোৱা আছে এই freedom of speech or ক্ষেত্ৰত article 19(1)(a) police custody and torture safeguards against abuse of power limit cross যাতে কৰি দিয়ে abuse of power যাতে কৰি নিদিয়ে তাৰ কাৰণে safeguard কৰিছে good evening thank you মনু তেজপুৰ মফিদুৰ ৰহমান বুজিৰ বানু excellent thank you সকলে প্লিজ কমেন্ট বিলাক কৰি থাকিবা next unlawful activities act UAPA act unlawful activity prevention act controversial provision and safeguard এই UAPA এর ক্ষেত্ৰতো safeguard দিয়ে যদি কোনবাই আইনৰ এগেইনষ্টত যাইফলে টেৰৰিজম বা জাম কোন ভায়োলেন্স এক্ট কৰে সেইজন কি কৰে UAPA এৰ আন্ডাৰত এৰেষ্ট কৰিব পাৰি নেক্সট ওয়া ক্রিটিক্যাল এনালাইসিস ফর মেইনস এই স্লাইড প্লিজ ডেডিকেটেডলি ইম্পর্টেন্ট হয় মেইনসৰ কাৰণে বিকজ মেইনসৰ ক্রিটিক্যাল এনালাইসিস কোয়েশ্চন এটা নহয় এটা আহে এভৰি ইয়াৰ আহে ওকে যদি কোয়েশ্চনস আহে আমি ফার্স্ট চালো এই তিনিখন বিল প্রিলিমছত কি লাগে বুলি কলো সেই বিলখন কাৰ লগত ৰিপ্লেস কৰা হৈছে এইখিনি প্রিলিমছ ৰিলেটেড কনসেপ্ট নেক্সট আইলে মেইনস ৰিলেটেড কনসেপ্ট মেইনসত কি খুদিব পাৰে যে সেই বিল তিনিখন যে ইনক্লুড কৰিছে সেই বিল তিনিখনৰ ক্রিটিক্যাল এনালাইসিস লিখা যদি কোয়েশ্চনস আহে কি লিখিম আমি তাতে আমি কন্টেন্ট নাই কন্টেন্ট মই ৰেডিমেড কন্টেন্ট দি আছো প্লিজ ৰিভাইজ কৰি লোৱা নোটত লিখি লোৱা নোট মাৰি লোৱা ওকে ক্রিটিক্যাল এনালাইসিস ফর মেইনস আর্গুমেন্টস এগেইনস্ট নিউ লস এই নতুন যে ল বনাইছে তাৰ এগেইনষ্টত কি আর্গুমেন্ট দিছে সোয়া ধুনিয়াকে হেডিং হিসাবত নোটস বনাই দিছো কাম এটাই তোমালোকৰ বাৰে বাৰে ৰিভাইজ কৰা এইবিলাক বস্তু ডাইৰেক্টলি মেইনছত আহে কোয়েশ্চন ক্রিটিক্যাল এনালাইসিস নিউ ফর্ম আহিবই বা ডাইৰেক্টলি নেক্সট রিগ্রেসিভনেস কি আর্গুমেন্টস এগেইনস্ট কাৰ এগেইনস্ট এই নতুন লর এগেইনস্টত কথা কৈছে যে এইখিনি রিগ্রেসিভনেস যে হার্শার দেন প্রি ইন্ডিপেন্ডেন্স ব্রিটিশ ল তো হার্শার এই নতুন ল খিনি থ্রেটস টু ফ্রিডম অফ স্পিচত ইম্প্যাক্ট পৰে নেগেটিভ কে shifting dissentment and criticism increase police power পুলিশৰ পাৱাৰ বহুখিনি বঢ়াই দিছে extended custody and potential for torture undermining rule of law means কি rule of law এটা পলিটিৰ বহুত বেসিক এটা কনসেপ্ট ইম্পৰ্টেন্ট কনসেপ্ট ফৰ rule of law যে আইনৰ আগত কোনো যাব নোৱাৰে সকলোখিনি আইনৰ অধীনত rule of law ওকে bypassing judicial safeguards এই আইনখিনি কি কৰিছে judicial safeguard bypass কৰিছে erosion of human rights potential for misuse and repression misuse কৰিলে কি হ'ব কিনোবা এখন আইল যদি মিসইউজ কৰা যায় হেতুৱে হিউম্যান ৰাইটত নেগেটিভ ইম্প্যাক্ট কৰাব যদি কোয়েশ্চনস আহে ক্রিটিক্যাল এনালাইসিস নতুন ল সিআরপিসি আইপিসি এন্ড 3 নিউ বিলস ইন্ট্রোডিউস কৰিছে তাৰ পৰা যদি ক্রিটিক্যাল এনালাইসিস লিখব দিয়া ফার্স্ট লিখবা তুমি আর্গুমেন্টস এগেইনস্ট নিউ লস এই টপিক খিনি নেক্সট আহিলে যেহেতু এগেইনস্টত দিছো ফেভারতো দিব লাগিব কিছুমান টপিক সাপোর্টিং আর্গুমেন্টস এখানে সাপোর্টিং আর্গুমেন্টস এই তিনিটা হল আর্গুমেন্টস ইন ফেভার ওকে বিকজ আমি পজিটিভ নেগেটিভ ক্রিটিক্যাল এনালাইসিস আহিলে আমি পজিটিভ নেগেটিভ দুটা দিব লাগে সব আমি চালো নেগেটিভ কি নেক্সট আমি চাম পজিটিভ কি সাপোর্টত এই নিউখনৰ লখনৰ সাপোর্টত আউটডেটেড কলোনিয়াল ল আগৰ লখন কিগুলা কি আইপিসি সিআরপিসি 1870 কিমানটা 1860 তে বনোৱা আউটডেট হৈছে পুৰণা দিন নিড ফৰ মডার্ন এন্ড এফিশিয়েন্ট লিগ্যাল সিস্টেম তো এটা আমি সাপোর্টত কলো
Next, combating crime and terrorism. Effective tools for national security. National security ক্ষেত্ৰত এইটো হ'ল effective tool. Next, streamline procedures, faster and more efficient investigation. নতুন ল কেইখনত কি কথা কোৱা আছে more efficiently investigation কৰিব তাৰ কথা কোৱা আছে সেইকাৰণে এইটো আমি সাপোৰ্টত আৰ্গুমেন্ট দিছো ওকে আমি ডিটেইলছ ডিসকাশন চলো তিনিটা আমি আমাৰ যে পাঁচটা টপিক আছিলে পাঁচটা টপিক আমি ডিটেইলছ ডিসকাশন চালো কিছুমান টপিকৰ পটেনশিয়াল মেইনছ কোৱেশ্চনছো চালো যি ভিতৰত এটা নিউজৰ ভিতৰত কি কি থাকিব পাৰে গোটেইখিনি চালো আমি ফাৰ্স্ট চালো ষ্টেট জিডিপি ৰিলেটেড হোৱাট ইজ জিডিপি ষ্টেট জিডিপি অসমৰ কথা কওঁ অসমত কিমান জিডিপি 10 লাখ কৰোৰ জিডিপি 2026 ত ওকে কি হ'ব ফ্যাক্টৰ কি কি কন্ট্ৰিবিউট কৰে গোটেইবিলাক ফ্যাক্টৰ চালো মিশন বসুন্ধৰা 2.0 চালো মোমাইটা গড় এনক্ৰোচমেন্ট হৈ আছে কিহৰ কাৰণে হৈ আছে কি সিগনিফিকেন্ট লাগে এইবিলাক চালো নেক্সট ইষ্ট্ৰো এক্সপো এসএটি লঞ্চ কৰিছে নতুন মিশন কাৰ কাৰণে ব্ল্যাক হোলৰ যি এক্সট্ৰা এমিশন হৈছে তাৰ কাৰণে চালো ফ্যাক্চুৱেল ইনফৰমেশন কিছুমান চালো পটেনশিয়াল মেইনছ কোৱেশ্চন কিছুমান চালো নেক্সট চালো আমি নিউ ক্ৰিমিনাল ল তিনখন যে আইপিসি সিআৰপিসি ইণ্ডিয়ান এভিডেন্স এক্ট এইবিলাক যে ৰিপ্লেস কৰি নতুন যে বিল বনাইছে সেইবিলাক কি নতুন বিল কিহৰ লগত ৰিলেটেড প্ৰিলিমছৰ ক্ষেত্ৰত সেই বিলৰ নাম কেইখন ৰিলেটেড আৰু পটেনশিয়াল মেইনছ ক্ৰিটিকেল এনালাইসিস এই এডিটৰিয়েলটোত ক্ৰিটিকেল এনালাইসিস হিচাপে এডিটৰিয়েল ৰাইটাৰে ডিসকাশন কৰিছিল সেইটোৰ ওপৰত ডিটেইলছ নোটছকে চালো চোৱা গোটেইখিনি কমপ্লিট নোটছ হিচাপত দি দিছো পিডিএফ তোমালোকে পাই যাবা অলপ টাইম পিছত ডেসক্ৰিপচন বক্সত পিডিএফ পাই যাবা বা ss.india.is মাৰিবা তাতো পিডিএফ পাই যাবা তোমালোকে জাস্ট তোমালোকৰ এটাই কাম হ'ল ৰিভাইজ কৰা নোটছখিনি এন নাম্বাৰ অফ ৰিভাইজ বেছি ডাঙৰ নোটছ নহয় ফন্ট বহুত ডাঙৰ ডাঙৰ আছে বাট সৰুৱে হয় নোটছ ইজিলি ৰিভাইজ কৰিব পাৰিবা জাস্ট ৰিভাইজ কৰিবা আৰু যিখিনি মেইনছৰ টপিকত কোৱেশ্চন আছে মেইনছ হিচাপত কোৱেশ্চন আছে সেইখিনি প্লিজ প্ৰেক্টিছ কৰিবা ঘৰত হলে নিজে লিখা নিজৰ নিজ হিচাপেও লিখা তেনেকুৱা ধৰণৰে কোৱেশ্চন আহিব ওকে আৰু এতিয়াৰ পৰাই মেইনছৰ এনসাৰ ৰাইটিং কিয় এইবিলাক টপিক মেইনছ কোৱেশ্চন কিয় দিছো যাতে এতিয়াৰ পৰা এতিয়া জানুৱাৰী মাহ পৰিলে নেক্সট মাৰ্চত যদি তোমালোকৰ প্ৰিলিমছ হয় নেক্সট এপ্ৰিল মে জুন জুলাই মান আকৌ মেইনছ আহি যাব তো প্ৰিলিমছৰ পিছত মেইনছলৈকে বহুত কম টাইম থাকে এনসাৰ ৰাইটিংৰ কাৰণে সো প্লিজ এনসাৰ ৰাইটিং ষ্টাৰ্ট কৰা ডেইলি এটা দুটা কোৱেশ্চনছ কে হলো ট্ৰাই টু কৰা এটলিষ্ট লিখাৰ কাৰণে আৰু তোমালোকে আমাৰ ৱেবছাইটত সেন্ডও কৰিব পাৰা ৰাইট টু উইন আমাৰ পোৰ্টেল আছে তাতেও সেন্ড কৰিব পাৰা আমি ইভালুৱেচন কৰি দিম এনসাৰছ কেনেকুৱা লিখিব লাগে কি হ'ব লাগে এইবিলাক ডিসকাশন কৰিম প্লিজ ডেইলি আহিব মনডে টু স্যাটাৰডে ডেইলি নিউজ পাবা নিউজ পেপাৰখিনি নোটছখিনি ৰিভাইজ কৰিবা মেইনছৰ কোৱেশ্চনখিনি কৰিবা আৰু আপকামিং আমি প্ৰিলিমছ ৰিলেটেড কিছুমান কোৱেশ্চনছ আনিম তোমালোকে সেইবিলাকত ট্ৰাই কৰিবা সলভ কৰিবৰ কাৰণে ওকে থ্যাংক ইউ এভৰিওয়ান সকলো যদি এই সেশনটো ভাল পাইছে প্লিজ লাইক শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব আৰু শেয়াৰ কৰি দিব কাৰ লগত যিবিলাক এক্সপেৰিয়েন্স আছে বেলেগ বেলেগ এক্সপেৰিয়েন্স এইটো ফ্ৰী প্ৰগ্ৰাম হয় সকলোৱে যাতে বেনিফিট পাওক আমি ইনক্লুসিভ হিচাপে যাতে যাও সকলোৱে বেনিফিট পাওক হাৰকনে শেয়াৰ কৰি দিব নিডি এক্সপেৰিয়েন্টৰ লগত ওকে থ্যাংক ইউ ভেৰি মাচ একাডেমি অফ সিভিল সাৰ্ভিসৰ পৰা সকলোকে হ্যাপি নিউ ইয়াৰ ওয়ান্স अगेन থ্যাংক ইউ